ব্রাইডেন আর লেসলির মাজত। কিন্তু 1943 চনত মৃত্যু হল লেসলির। ইয়াৰ লগে লগে বিচ্ছিন্ন হৈ পৰে জো বাইডেন। অৱশ্যে নাগপুৰত এতিয়াও আছে লেসলির পৰিয়াল। বাইডেনৰ চিঠিপত্ৰত এতিয়াও আছে তেওঁলোকৰ হাতত। ৰাষ্ট্ৰপতি নিৰ্বাচন হোৱাৰ লগে লগে আকৌ এবাৰ জীপাল হৈ উঠিছে বাইডেন পৰিয়ালৰ এই আত্মীয়তা। এতিয়াও ৰাষ্ট্ৰপতি জো বাইডেনক সাক্ষাৎ কৰাৰ আশা পুহি ৰাখিছে নাগপুৰৰ সেই আত্মীয়সকলে। বিশ্বৰ ছুপাৰ পাৱাৰ আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি জো বাইডেনৰ লগত সম্পৰ্ক আছে ভাৰতবৰ্ষৰ। আৰু তেওঁৰ পূৰ্বপুৰুষসকল এতিয়াও বসবাস কৰি আছে নাগপুৰৰ এটা বিশেষ অঞ্চলত। আৰু সেইবাবে ক'ব খোজা হৈছে ব্যক্তিগত সম্পৰ্কৰ মাজেৰে যেন পুনৰবাৰ উজ্জীৱিত হৈ পৰিব ভাৰত আৰু আমেৰিকাৰ সম্পৰ্ক। আমেরিকার খবরের পিছর এবার আমি আপনাদের দিব বিচারিম রাজ্যর খবর। যিমানে নির্বাচনের দিন চমু চাপিবলৈ আরম্ভ করেছে সিমানে বিভিন্ন রাজনৈতিক দলের নেতা কর্মী সকলের মাজত আরম্ভ হয়েছে বোকা ছটিওয়ার খেলা। আর এবার দৃশ্যপটত আবির্ভাব হল ডক্টর হিমন্ত বিশ্ব শর্মা বনাম রাজ্যসভার সাংসদ রাজ্যখনের জ্যেষ্ঠ সাংবাদিক অজিত কুমার ভূঁয়ার বক্তব্যর চুর। বাকযুদ্ধ আরম্ভ হয়েছে এটা দুইজনের মাজত। আমি আপনাদের জানাম যে কি পরিবেশ কি পরিস্থিতির বাবে দুইগারী নেতার মাজত আরম্ভ হয়েছে এটা বোকা ছটিওয়ার খেল, আরম্ভ হয়েছে এটা বাকযুদ্ধ। আজি এখন বিশেষ সভাত অংশগ্রহণ করেছিল, সরকারি সভাত অংশগ্রহণ করেছিল ডক্টর হিমন্ত বিশ্ব শর্মায়। আর সেই সভাত অংশগ্রহণ করে ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যসভার সাংসদ তথা রাজ্যখনের বিশিষ্ট সাংবাদিক অজিত কুমার ভূঁয়াক টার্গেট করে লওয়া দেখবলে পাওয়া গেল। আর অজিত কুমার ভূঁয়াক সমালোচনা করবল গই সাংবাদিকতার প্রসঙ্গও টানি আনিলে হিমন্ত বিশ্ব শর্মায়। স্পষ্টক প্রকাশ কইলে যে অসমত হালধীয়া সাংবাদিকতার জনক হয়েছে অজিত কুমার ভূঁয়া। আহক চাও ডক্টর হিমন্ত বিশ্ব শর্মার বক্তব্য কি অজিত কুমার ভূঁয়া সকল। গোটেই রাস্তা কাটি থাকে গুছি গেছে যে কত কেনেকে কি মানুষের অত্যাচার করবেন, মানুষের ঘৈণীয়েকর উপর লিখব, গিরিয়েকর উপর লিখব, লড়ার উপর লিখব, ছালীর উপর লিখব, কেঁচুয়ার উপর লিখব, এই গোটে কাহিনীবর অজিত ভূঁয়া এই সাংবাদিকতা আরম্ভ করে থাকে যা নাই। এই গোটে লেফট লিবারেল আর এই গোটে আজমলের পদ লেহন করা সাংবাদিকতা এগুলো তো অজিত ভূঁয়া আর অজিত ফুকনের দরে মানুষ আরম্ভ করে আজি আমাক মতো ব্যক্তিগত কথা বতরা বলতে নাজানো। সেইকাৰণে এটা কথা স্পষ্ট যে অজিত ভূঁয়া অজিত ফুকনের দরে মানুষবিলাকে কেতিয়াবাই নিজের আত্মা নিজের শরীর আজমলের ওর বন্ধক দিয়ে আমি এইবিলাকৰ বিরুদ্ধে যুঁজিব লাগিব। আর এই যুঁজখন নির্বাচনের যুঁজ, মই এইটো পালো মই নাপালো, মোর এইটো হল মোর এইটো নহল, কি হল রঞ্জিত দাস ডাঙরিয়ায় কৈছে উন্নয়নের গঙ্গা আমি অসমলৈ নমাই আনিছো। টেলিভিশনের পর দেখবলে পালে হিমন্ত বিশ্ব শর্মার বক্তব্য অজিত কুমার ভূঁয়াক লৈ। আর অজিত কুমার ভূঁয়াও পিছ পড়ি না থাকিল, অজিত কুমার ভূঁয়ায় ততাতয়াকৈ নিজের বক্তব্য প্রকাশ করলে ডক্টর হিমন্ত বিশ্ব শর্মার এই বক্তব্যক লৈ। হালধীয়া সাংবাদিকতাক লৈ কি কব খুঁজছে অজিত কুমার ভূঁয়া? বহুদিনের মূরত অসমৰ মানুহে হিমন্ত বিশ্ব শর্মার দরে এজন আদর্শবাদী সবল নৈতিকতাবোধ থকা ব্যক্তি এজন নেতা নীতির অবিচল হয়ে থাকা এজন নেতাক বিচারি পালে। গতিকে দরে আদর্শত অবিচল সত্যবাদী নেতাই যেতিয়া কৈছে এ কথাবোৰ নিশ্চয় হব পাৰে। তাত আৰু মোৰ দৰে এজন সাধাৰণ মানুহে সেই বিষয়ে কোনো ধৰণৰ কমেন্ট দিয়াব মই খোজা নাই। অসমৰ ৰাইজে বহু কথা জানে দেখিছে, গতিকে মই কৈছোঁ যে তেওঁৰ দৰে এজন নৈতিকতাবোধ থকা সত্যবাদী মানুহৰ কথাৰ ওপৰত আৰু মোৰ কমেণ্ট দিবলৈ কি আছে। মই এজন সাধাৰণ মানুহ, গতিকে তেওঁ যি কৈছে এই কথা ৰাইজে নিশ্চয় বিচাৰ কৰিব। ৰাইজে মোক দেখিছে সুদীৰ্ঘ দিন, গতিকে ৰাইজৰ মই বিচাৰৰ বাবে মই গোটেই কথাখিনি ৰাইজৰ আদালততেই দিলোঁ। এই আপোনালোকে টেলিভিশ্যনৰ পৰা দেখিবলৈ পালে হিমন্ত বিশ্ব শর্মা আৰু অজিত কুমার ভূঁয়ার বাকযুদ্ধ আরম্ভ হয়েছে। আর পরবর্তী পর্যায়ে যেহেতু নির্বাচনের মাজত মাত্র কেটামান মাহ বাকি আছে,
আশংকা প্রকাশ করা হয়েছে এই বাকযুদ্ধই আরও অধিক রোমাঞ্চিত রূপ লাভ করব পরবর্তী পর্যায়ত। অবশ্যে নির্বাচনের প্রাক মুহূর্তত এনেকা ধরনের অভিযোগ প্রতি অভিযোগ প্রায় শুনবল পাওয়া যায়, কিন্তু রাইজে জানে সচা কোন মিছা কোন। খন্তেক সময় বাণিজ্যিক বিরতি, বিরতির পিছত মই পুনরবতি আহিম। চাই থাকিব আপনার প্রিয় আপন আর জাতীয় চ্যানেল কেবল প্রাগ নিউজ। এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের গঙ্গা স্নানের আহ্বান জানাচ্ছে। সুরক্ষিত হৈ থাকিবলৈ আমাৰ কাপোৰ স্বচ্ছ আৰু সেইবোৰৰ পৰা বীজাণু নিতান্ত আঁতৰ কৰিব লাগিব। এই পৰিৱৰ্তনশীল জগতৰ বাবে প্ৰস্তুত আছে ছাফিয়েট এণ্টি জাম্প পাৱাৰ, যি আপোনাৰ কাপোৰক বীজাণুমুক্ত কৰে আৰু আপোনাক দিয়ে ভৰসাৰ পৰিচ্ছন্নতা। পৰিৱৰ্তনশীল জগত প্ৰস্তুত আছে ছাফিয়েট। যি হৃদয়ৰ কথা শুনে তেওঁলোকে শিখৰ চুৱে। শিখৰ পান মছলা। बदलते मौसम में अच्छी सेहत के लिए चाहिए स्ट्रॉन्ग इम्यूनिटी, लीजिए रीवाइटल एज। इसका नेचुरल जिनसिंग एनर्जी बनाए रखे, विटामिन सी और जिंक इम्यूनिटी बढ़ाए। रीवाइटल एज, रहो चार्ज्ड। विराट सर आओ, के ही प्लेयर मिले लेने गोकुल आपुनर विकेट है लगे। चल बॉलिंग कर। যেতিয়া স্টেমিনা বেশি হব তেতিয়া কোনো চ্যালেঞ্জেই বেশি নহব। বুস্টে তিনিগুণ অধিক স্টেমিনা দিয়ে। বুস্ট ইজ দ্য সিক্রেট অফ আওয়ার এনার্জি। নহয় দেউতা স্টপ, এইখন হল তোমার মুখ, ই হল এন্ট্রি পয়েন্ট। মুখখনত গুটি রাতির লেতেরা বীজাণু সিদাই ভিতরত। কোলগেট বেড শক্তির পাঁচ বিট ন্যাচারাল উপাদানের ফর্মুলা বীজাণু মুখতে নির্মূল করে আর ভিতরলৈ সোমোৱাত বাধা দিয়ে, যাতে মুখখন হয় চাফা আর দেউতা হেলদি। কোলগেট বেড শক্তি, মুখখন চাফা মানে আপনি হেলদি। দেউতা স্টপ, কিবা পাহৰিছে নহয়? আ করা জার্মস না করা। নতুন কোলগেট ওয়েট শক্তি মাউথ প্রোটেক্ট স্প্রে। মা পেইন্ট ওভার, মা সার্চ ওভার, মা ফুটবল ওভার। মাহটো ধৰি তোমালোকৰ পাউডাৰ কিমান অভাৰ হয় বাৰু? আধা কিলো চাৰ্ফ এক্সেলো নট অভাৰ। আগতে সাধাৰণ পাউডাৰ এক কিলো লাগিছিল, ইয়াৰ মাত্ৰ আধা লাগে আৰু মাহটোতকৈ বেছি চলে। চাৰ্ফ এক্সেল ইজি ৱাশ্ব। सॉलिड ढलाई सीमेंट, टॉप सम सीमेंट, मजबूती का भरोसा हमेशा। आपुनालुक खोकोलो के विमल पोरियल और तरफ हर पोरा दीपावली रखे खुबेस्सा। विमल खोक मात को था केसरे। तोय पिंडी सा नाइस। टूर मॉइस्चराइजरे हुनकाले सुटी लोई लोले। প্রথমে এইটো লগা, শীতকালত ট্রাই করক ইন্ডিয়ার নাম্বার ওয়ান বডি লোশন ভ্যাসলিন। ইয়ার গ্লিসারিন যুক্ত ফর্মুলায় গভীরলৈকে আর্দ্রতা যাচে আর ভ্যাসলিন জেলিয়ে আর্দ্রতা লক করে, যাতে আপনি পায় কোমল মুলায়ম সার গোটেই দিন। ভ্যাসলিন। কি অনুমোৱালা? যেহেতু নালাগে। মানে যেতিয়া জুন আছে ইয়াত, তেন্তে পোহৰৰ কি প্ৰয়োজন? জুনৰ দৰে পোহৰ হ'ব মোক নতুন লাক্সেৰে, য'ত আছে হাৰ্টবিট বিউটি উপাদান। নতুন লাক্স। সংক্ৰমণৰ চিন্তা, কামৰ চিন্তা, খৰচৰ চিন্তা, আজিকালি চিন্তা আৰু চুলি চিগা বাঢ়িব ধৰিছে। কিন্তু চুলি চিগা কম কৰা এতিয়া সম্ভৱ ভৃংগৰাজৰ দ্বাৰা। ইন্দুলেখা ভৃংগা শ্বেম্পু, সম্পূর্ণ নজোপা ভৃঙ্গরাজ গছৰ নির্যাস প্রতিটো বটলতে। ইন্দুলেখা ভৃঙ্গা শ্যাম্পু, যি চুলি চিগা কম করে। চুলি চিগা কম করা এতিয়া সঁচাকৈ সম্ভৱ। ইন্দুলেখা ভৃঙ্গা শ্যাম্পু, এবিধ আয়ুর্বেদিক ঔষধ। দৰবৰ গুণ? হে ৰাহুনা, কালি কাপোৰ তুমি ধুইছিলা নহয়? কে বাবলুয়ে কৈছিলে সেফটিৰ বাবে ধোৱাৰ সময়ত অলপ দৰৱ মিহলাব লাগে। গোটেই চুবুৰীতে বাবলুৰ কথা অকল তুমিহে শুনা। সেফটিৰ বাবে মিহলাবা কমফৰ্ট জাম্প প্ৰটেক্ট। ই 99% বেক্টেৰিয়া আঁতৰায় আৰু যাচে আমূল মূলোৱা গুণ। কমফৰ্ট জাম্প প্ৰটেক্ট। আধৰুৱা খাদ্যই দিয়ে আধৰুৱা পুষ্টি। দৈনিক খাদ্যৰ সৈতে দিয়ক জুনিয়ৰ হৰলিক্স, যি এ টু জেড পুষ্টি পূৰা কৰাত সহায় কৰে।
লকডাউন নিসংগভাৱে কটাই বুজিলো নিসংগতাত কিমান দিন যে জীয়াই আছিলো। এফালে আছিল আনে কি কব তার ভয় শঙ্কা, আনফালে পুনৰ জীয়াই থকার দুর্বার আশা। সেয়ে যেতিয়া ঘৰৰ পৰা ওলাবলৈ পালো সন্মতি, মই নিজৰ ভয়ৰ পৰা নিজকে মুকলাবলৈও দিলো অনুমতি। নতুন এক স্বাধীনতাৰ আনন্দ উৎসৱ পাতক, স্মাইল কৰক আৰু আৰম্ভ কৰি দিয়ক কলগেট। আমি চিকাৰলৈ গৈছিলো, ভাৰতীয় আহাৰৰ লিকটা দাগ বিচাৰি। ডাল মাখনিৰ মাখন, নাসিকৰ গ্ৰেপ জুচ, মমো চাটনিৰ বিলাহী, এইবোৰৰ দৰে লিকটা দাগক কিহে গুচাব পাৰিব? নাম থকা পাউডাৰে নে নতুন উন্নত এৰিয়েলে? চাওঁ আহক, যিবোৰ দাগক নাম থকা পাউডাৰে গুচাব নোৱাৰিলে, নতুন উন্নত এৰিয়েলে গুচালে এবাৰো আচতে। জৰ্দি ভগানে কা নুস্কা নম্বৰ 32। আপনি বিবি কে সুন্দৰ হাতো সে তীখি মিৰ্চি কা লেপ লগাৱে, ইয়ে মিৰ্চি গৰমী কি লহৰ পেদা কৰ দেগি। কেছা লাগ ৰহা হে? आप ये सब कर सकते हैं या पहन सकते हैं लक्स कॉट्सवुल। लक्स कॉट्सवुल आपके आसपास की सर्दी को दूर भगा देता है। लक्स कॉट्सवुल, सर्दी भगाने का सही नुस्खा। माँ काजूर खीर, हॉकिंस स्टेनलेस स्टील प्रेशर कुकर और खीर चोली ना जाए। काजूर खीर हुई गोल आधा घंटा ते। मार हाथ और जुटी हॉकिंस ते हुई गोल। हॉकिंस পিছত পুনৰ বাতৰি মাজলৈ মই আপোনালোকক স্বাগতম জনাইছো। এবাৰ বিহাৰৰ নিৰ্বাচনৰ খবৰ, বিহাৰৰ নিৰ্বাচনৰ শেহতীয়া পৰ্যালোচনা। বিহাৰত কোনে ৰুদ্ধ কৰিলে তেজস্বী যাদৱৰ পথ? কিহৰ বাবে স্বপ্ন ভংগ হল আৰ জে ডি নেতাগৰাকী? পিতৃ লালু প্ৰসাদ যাদৱ আৰু মাতৃ ৰাপ্ৰী দেৱীৰ দুয়ো আছিল বিহাৰৰ মুখ্যমন্ত্ৰী। কিন্তু নিৰ্বাচনী প্ৰচাৰত তেজস্বীয়ে এবাৰো উচ্চাৰণ কৰা নাছিল পিতৃ লালু প্ৰসাদ যাদৱ আৰু মাতৃ ৰাপ্ৰী দেৱীৰ নাম। সম্পূৰ্ণ একক পৰিকল্পনাৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল তেজাল যুৱক তেজস্বী যাদৱ। কেৱল নিজে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাই নহয়, মহাযুটবন্ধনকো নিৰ্বাচনত নেতৃত্ব প্ৰদান কৰিছিল তেজস্বী যাদৱ নামৰ এই 31 বছৰীয়া যুৱকজনে। তেজস্বীৰ আৰু আৰ জে ডিয়ে 75খন আসনৰে একক বৃহৎ দলৰূপে ইতিমধ্যে চিহ্নিত হৈছে। সামগ্ৰিকভাৱে এম জি বিয়ে লাভ কৰিলে 110খন আসন। কিন্তু স্বপ্ন পূৰণ নহ'ল মুখ্যমন্ত্ৰী হোৱাৰ তেজস্বী যাদৱৰ। কোনে ৰুদ্ধ কৰিলে তেজস্বী যাদৱৰ পথ? বিহাৰৰ নিৰ্বাচনত আকৌ এবাৰ কাৰ্যকৰী হোৱা দেখিবলৈ পোৱা গ'ল এন ডি এৰ বেন মোদী কৌশল। যোৱা 15 বছৰে বিহাৰ শাসন কৰি আহিছে নীতিশ কুমাৰে। ৰাজ্যখনৰ বৃহৎ সংখ্যক লোক অসন্তুষ্ট হৈছিল নীতিশ কুমাৰৰ প্ৰতি। কিন্তু বেন মোদীয়ে অতি সহজে নিয়ন্ত্ৰণ কৰে জনসাধাৰণৰ এই ক্ষোভ। ভাৰতৰ বিশ্বস্ত ৰাজনীতিৰ বেন এম্বেচাডৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই কথা পুনৰবাৰ প্ৰমাণ কৰিলে বিহাৰৰ নিৰ্বাচনী ফলাফলে। নিৰ্বাচনত তেজস্বীৰ গতিউধৰ মূলতে আছিল বিহাৰৰ মোদীৰ নিৰ্বাচনী সমাৱেশ। মোদীৰ বিহাৰ ভ্ৰমণ আৰম্ভ হৈছিল বহু পলমকৈ। ইয়াৰ বহু পূৰ্বে তেজস্বী আৰু এম জি বিৰ নেতাসকলে আৰম্ভ কৰিছিল নিৰ্বাচনী প্ৰচাৰ। তেজস্বী যাদৱৰ সমাৱেশে অংকিত কৰিছিল জয় পৰাজয়ৰ ৰেখাডাল। সেই সময়তে আৰম্ভ হয় মোদীৰ নিৰ্বাচনী সমাৱেশ। 12খনকৈ নিৰ্বাচনী সমাৱেশত ভাগ লৈছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইয়েই উলট পালট কৰি দিলে তেজস্বীৰ ভোটৰ অংকত। দ্বিতীয়তে মোদীৰ ভাষণে বিহাৰবাসীৰ মনত পুনৰ পেলাই দিলে লালু প্ৰসাদ যাদৱৰ 15 বছৰীয়া সেই জংঘলৰাজৰ কথা। পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ বিপৰীতে উন্নয়নমূলক ভেটি হিচাপে গ্ৰহণ কৰিলে নৰেন্দ্ৰ মোদীয়ে। কিন্তু উন্নয়নৰ সম্পৰ্কত টু এটাও শব্দ উচ্চাৰণ কৰিবলৈ সক্ষম নহ'ল তেজস্বী যাদৱ। কিন্তু লালু প্ৰসাদৰ আমূলৰ উন্নয়নৰ কোনো কথাই প্ৰাসংগিক নাছিল তেজস্বীৰ বাবে। নিবনুৱা সমস্যা আৰু কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰো সুযোগ গ্ৰহণ কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই সম্পৰ্কত তেজস্বীৰ হাতত নাছিল ভূটানক আকৰ্ষণ কৰিব পৰা কোনো ধৰণৰ বিশেষ খবৰ। আনহাতে আৰ জে ডিৰ জ্যেষ্ঠ নেতা শিৱানন্দ তিৱাৰীয়ে প্ৰকাশ কৰিছে যে আন এক গুৰুত্বপূৰ্ণ বিষয়, তেওঁৰ মতে বিহাৰত এম জি বিৰ পৰাজয়ৰ বাবে প্ৰধানকৈ জগৰীয়া এইম নেতা আছাউদ্দিন ওৱেছিছ। ওৱেছিছক বিজেপি আৰ এছৰ বি টিম হিচাপে আখ্যা দিছে আৰ জে ডিৰ নেতাগৰাকীয়ে। এম জি বিক পৰাজিত কৰিবলৈ ওৱেছিয়ে বিজেপিৰ হকে কাম কৰিছিল বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। আৰু এনেদৰে দেখিবলৈ পোৱা গ'ল সকলো সম্ভাৱনাক নস্বাত কৰি অৱশেষত নীতিশ কুমাৰেই হ'ল বিহাৰৰ নতুন মুখ্যমন্ত্ৰী। বিহাৰৰ বিধানসভাৰ নিৰ্বাচন ঘোষণা কৰাৰ দেশজুৰি উৎসাহিত হৈছিল এই প্ৰশ্ন, এইবাৰ বিহাৰ কাৰ? মঙলবাৰে নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পিছতে নিশ্চিত হ'ল বিহাৰ আকৌ এবাৰ এন ডি এ। বিধানসভাৰ 243খন আসনৰ ভিতৰত এন ডি এৰ দখললৈ আহিল 125খনকৈ আসন।
কেবল বিজেপিয়ে লাভ করলে 74খন আসন সহযোগী দল নীতিশ কুমারের জেডিওয়ে লাভ করলে 43খন ইয়ার বিপরীতে আর জে ডির নেতৃত্বাধীন মহাগঠবন্ধনে নিজের দখললে নিলে 110খনক আসন 75খনক আসনত জয়লাভ করে বিধানসভার একক বৃহৎ দলরূপে পরিগণিত হয়েছে তেজস্বী যাদবর আর জে ডি। এবার বিহারের নির্বাচন আসিল এনে এক নির্বাচন যে শুদ্ধ প্রমাণিত করলে অপিনিয়ন ভুল, কিন্তু ইয়ার দ্বারা ভুল প্রমাণিত হল একজিট ভুল। কিহর বাবে বিহারত এন ডি এর এই বৃহৎ বিজয়? বিহারত এন ডি এর বিজয়ের অন্যতম কারণে হল চিরাজ পাসওয়ানের সংগ ত্যাগ আর ইয়ার জে ডি ইউর বিরুদ্ধে প্রতিদ্বন্দ্বিতা। ইয়ার ফলত বৃদ্ধি পায় বিরোধীর ভোট বিভাজন, বৃদ্ধি পায় জে ডি ইউর আসনের সংখ্যা। নিবনুয়া সমস্যা আসিল অন্যতম মূল ইস্যু, যুব প্রজন্মর এই খুব ভালদরে উপলব্ধি করেছিল এন ডি এ, উপলব্ধি করেছিল তেজস্বী যাদবও। তেজস্বী আশ্বাস দিছিল এক নিযুত কর্মসংস্থাপন সৃষ্টির, এন ডি এর বাবে এয়া আসিল সুবর্ণ সুযোগ। যুব ভোটারক আশ্বস্ত করে এন ডি এ প্রতিশ্রুতি দিলে বিজয়ী হলে রাজ্যত নিয়োগ করা হব 101.9 নিযুত কর্মসংস্থাপন। সি এস ডি সির অপিনিয়ন পুল অনুসরি যুব ভোট সমানে বিভাজিত হয় এন ডি এ আর এম জি বির মাজত। তেজস্বীয়ে যুব ভোটারক গুরুত্ব দিছিল ঠিকই, কিন্তু পাহরি গল ভোটারর আধাখিনিয়ে হয়েছে 40 বছরের উপর। লালু প্রসাদের জঙ্গল রাজর কথা ভালদরে মনত রাখিছে এই সকল ভোটারে। প্রথম পর্যায়ের ভোটর পিছত জে ডি ইউর বিরুদ্ধে অবিশ্বাসের বীজ সিঁচিছিল সিরাজর এল জি পিয়ে, আর এই সুযোগ গ্রহণ করে বিপর্যয়রোধত নামি পড়েছিল এন ডি এ। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ঘোষণা করলে নীতিশ কুমারেই হব বিহারের মুখ্যমন্ত্রী, লগে লগে দূর হল সমর্থকসকলের সকল ধরনের শঙ্কা আশঙ্কা। তেজস্বীর নির্বাচনী সভার অংশগ্রহণ করেও বিহারের রাইজে শঙ্কা প্রকাশ করেছিল পুনের উভতি যাব নাকি জঙ্গল রাজলে। ভোটারক আশ্বস্ত করবলে সক্ষম হয়েছিল এন ডি এর কোনো কারণতে পুনের প্রতিষ্ঠা হবলে নিদিয়ে জঙ্গল রাজ। ইয়ার উপরেও নীতিশর বিজয়ের অন্যতম কারণ হয়েছে নীরব ভোটারর সমর্থন, অতি পিছপরা যাদব বিরোধী পিছপরা শ্রেণী আর মহাদলিত সকলের সম্পূর্ণ সমর্থন লাভ করেছিল নীতিশ কুমারে। বিহারত মহিলা ভোটারক সকলে প্রাণ করেছিল এক গুরুত্বপূর্ণ ভূমিকা, এবারও ইয়ার ব্যতিক্রম নহল। এন ডি এর পূর্ণ সমর্থন লাভ করিলে বৃহৎ সংখ্যক মহিলা ভোটারে। উন্নত আইন শৃঙ্খলার পরিস্থিতিও তেওঁলোকক আকর্ষণ করেছিল এন ডি এর প্রতি। নির্বাচনত এন ডি এর বিজয়ের মূলত এনেবোৰ কারণতেই ক্রিয়া করেছিল রাজ্যখনত বিজেপির মূল ভোট অঙ্ক সমূহ অক্ষত হয়ে রল নির্বাচনের ফলাফল ঘোষণা করার সময়। তীব্র সাসপেন্সেরে ভরপুর বিহারের বিধানসভা নির্বাচনের অবশেষত সমাপ্তি ঘটিল। সকল জল্পনা কল্পনার অন্ত পেলায় অজস্র এক্সিট পোলের সমীক্ষা ভুল প্রমাণিত করে বিহারের গাদী অবশেষত দখল করলে এন ডি এ। এই ক্ষেত্রে সকল অনুমানক ভুল প্রমাণিত করে বিরোধীর আসনতে সন্তুষ্ট থাকবল হল মহাজোটবন্ধনের অর্থাৎ এম জি বি। দরাচলতে এইবার তেজস্বী যাদবর নেতৃত্বত এম জি বিয়ে বিহারত সরকার গঠন করব বলে সকলে আশা প্রকাশ করেছিল, কিন্তু কোরবাত যেন সমগ্র অঙ্কত আউল লাগিল, যার বাবে সরকার গঠন করা যেন তেজস্বী যাদবর হয়ে পড়ল সপোন। কি কারণে এম জি বি ব্যর্থ হল সেয়া এটা এই মুহূর্তত চর্চার বিষয় পরিণত হয়েছে। এম জি বির মডেল দরাচলতে কার্যকরী নহল নেকি? এনে প্রশ্ন উঠিছে বহুতর মাজত। বিহারত এম জি বির মূল অংশীদার আছিল আর জে ডি আর কংগ্রেস, যত আর জে ডিয়ে 144খন আর 70খন আসনত প্রতিদ্বন্দ্বিতা করেছিল কংগ্রেস দলে। কিন্তু ফলাফল দেখবলে পাওয়া গৈছিল মূল অংশীদার আর আর জে ডির বিপরীতে কংগ্রেসের প্রদর্শন আসিল একেবারে নিষ্পপ। 70খন আসনের ভিতর মাত্র 19খন আসনতে জয়লাভ করবলে সক্ষম হয়েছিল কংগ্রেস। এক কথাত এম জি বির সমগ্র পরিকল্পনা চেঁচাপানি ঢালিলে কংগ্রেসের প্রদর্শনে, যার বাবে এটা প্রশ্ন উত্থাপিত হয়েছে আসন ভাগ বতরার সময় দুর্বল কংগ্রেসক অধিক প্রাধান্য দি ভুল করেছিল নাকি তেজস্বী যাদবে? একদরে নিজের দুর্বলতার কথা জানিও অত্যুৎসাহী হয়েছিল নাকি কংগ্রেস? এম জি বিত নিজের অধিক বিধায়ক থাকার পাংপাতিক কংগ্রেসে ডুবালে এম জি বি তথা তেজস্বী যাদব? ইফালে এম জি বির পরাজয়ের আড়ত ক্রিয়া করেছে আন এক কারকে, সেয়া হয়েছে আশাদুদ্দিন ওয়েসির দল। এইবার নির্বাচনত ওয়েসির দলে লাভ করলে মোট 5খনক আসন, যে তাতকৈ ডাঙৰ কথাটো হল এই যে ওয়েসিসর দল এম জি বির ভোট বেঙ্কত হানিছিল নাকি মুখ্যম আঘাত, যার সুযোগ সহজেই জয়ী হয়েছিল এন ডি এর প্রার্থী। এটা বিহারের ভোটর দরে মহাজোটবন্ধনের পরিকল্পনা চলিছে অসমতো। লক্ষ্য 2021 চনের বিধানসভার নির্বাচন, একগোট হওয়ার কুচকাওয়া চলিছে কংগ্রেস আর এ আই ডি এফের মাজত। চেষ্টা চলিছে নতুনক গঠন হওয়া বিজেপি বিরোধী এ জে পি আর রাইজর দলের দরে আন শক্তি সমূহকো একত্রিত করা। এক কথাত অসমতো ধন ধরে উঠার দিকে যাত্রা করেছে এম জি বির দরে এক মহামডেল। কিন্তু অসমত সফল হবনে এই মহাজোট, নে বিহারের দরেই খোয়া কামুরার মাজত আঁতরি যাব প্রকৃত লক্ষ্যর পর? নিজের শক্তি অনুযায়ী দলসমূহক প্রার্থিত্ব বিচারি মহাজোটক শক্তিশালী করবল অংশীদার দলসমূহে চেষ্টা করব নাই, সেয়া এটা লাখটকীয়া প্রশ্ন। আনহাতে অসমত যদি তেনে মহাজোট গঠন হয় অসমতো ওয়েসির দরে দলের মুখামুখি হব লাগিব মহাজোট বন্ধন, কারণ পশ্চিমবঙ্গ আর অসমের নির্বাচনত অংশগ্রহণ করার কথা ইতিমধ্যে আনুষ্ঠানিকভাবে ঘোষণা করেছে এই বিশেষ দলটোয়।
গতি বিহার এম জি বির যশা হল যাতে গোটবন্ধনের পাশত তেনে নহয় তার ইতিয়ারে পৰা পরিকল্পিতভাবে আগবাহিব লাগিব রাজ্যের রাজনৈতিক দল সমূহ নহলে বিহারের ঘটনার পুনরাবৃত্তি হওয়ার উপায় নিশ্চিত যদিহে মহাজোট গঠনের ক্ষেত্রে প্রতিটি পদক্ষেপতেই বিরোধী দল সমূহে সজাগ সচেতন আর দূরদর্শী ভূমিকা পালন নকরে নহলে কব পারি যে বিহারের দরেই নির্বাচনটি হব একই অঘটন। খন্তেক সময় পুনের বাণিজ্যিক বিরতি, বিরতির পিছত প্রাইমেট নাইট, চাই থাকবে কেবল প্রাগ নিউজত। এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের গঙ্গা স্নানের আহ্বান জানাচ্ছে। যি হৃদয়ৰ কথা শুনে তেওঁলোকে শিখৰ চুয়ে। শিখৰ পান মাছালা লাহেকৈ। আরে টেনশন নাই ধনী ভাই, যাবা ভাই, মই ঠিকে আছো। আরে তুমি নহয়, মোৰ ফ্লোৰ ঠিকে আছে। ইন্ডিগো ফ্লোর পেইন্ট সকলোখিনি সহে বছর বছর চলে। ইন্ডিগো। এক বাত বলু, তু মেরে বিনা অধুরি হে। রেনে দে আই বড়ি। বাতাও। नहीं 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 अब तो पूरी है। पूरी का बेस्ट मेट अमूल मिठाई मेट मेक्स एनीथिंग डिलीशियस। আমি শিকাৰলৈ গৈছিলোঁ ভাৰতীয় আহাৰৰ লিকটা ডাক বিচাৰি। ডাল মখনীৰ মাখন, নাসিকৰ গ্ৰেপ জুচ, মমো চাটনিৰ বিলাহী, এইবোৰৰ দৰে লিকটা ডাকক কিহে গুচাব পাৰিব? নাম থকা পাউডাৰে নে নতুন উন্নত এৰিয়েলে? চাওঁ আহক, যিবোৰ ডাকক নাম থকা পাউডাৰে গুচাব নোৱাৰিলে নতুন উন্নত এৰিয়েলে গুচালে এবাৰো আচতে। গাড়ীতে থাকা দেউতাক দেখেছিলো। তুমি কেতিয়া ইমান ডাঙৰ হৈ গলা? হৰলিক্স গাখীৰ, ঘেঁহু, ভিটামিনছ, বিশুদ্ধ গ্লিচেৰিন আৰু আমণ্ড অইলযুক্ত ভিভেল গ্লিচেৰিন চাবোন। ই আছে আপোনালৈ কোমল ময়শ্চাৰাইজ ছাল। শীতকালত কোমল ছালৰ যত্নত একো এৰা ধৰা নাই। নতুন ভিভেল গ্লিচেৰিন আৰু নিম চাবোন দিয়ে কোমলতাও সুৰক্ষাও। এই সৰু পেকেট, নাম ক নিধি। আপোনাৰ নাম কি? ডাঙৰ পেকেট। ভিতৰৰ পৰা যিমান ষ্ট্ৰং আপুনি টাইপ কৰি তোলে, এতিয়া ভিতৰৰ পৰা সিমানেই ষ্ট্ৰং হৈ পৰিব তাইৰ স্মাইল। কলগেট ষ্ট্ৰং টিথৰ সৈতে, য'ত আছে অমিনো শক্তি। ই দাঁতৰ নেচাৰেল কেলছিয়াম বঢ়োৱাত সহায় কৰে আৰু তাইৰ এনামেল কৰি তোলে ভিতৰৰ পৰা ষ্ট্ৰং। আজি মই ঘৰতে থাকিব পাৰোঁ, পিছে পৃথিৱীৰ চকুৰ পৰা আঁতৰত কেতিয়াও নহয়। এডাল চুলিও যদি ইফালৰ পৰা সিফাল হয়, নো চান্স। মোৰ ষ্টাইলিষ্টে ক'লে আলিয়া চেলনটো এতিয়া ঘৰতে আছে। এয়া মোৰ চেলৰ প্ৰফেচনেল ট্ৰেছমে কেৰটিন স্মুথ শ্বেম্পু উইথ কেৰটিন এণ্ড আৰ্গন অইল ইউজ বাই নিউয়ৰ্ক ষ্টাইলিষ্ট। চুলি কৰি তোলে স্মুথ, ফ্ৰিজ কণ্ট্ৰল কৰে তিনি দিনলৈ। সলনি হল জগত, শৰীৰক সাজু ট্ৰেছমে, এতিয়া ঘৰতে চেলক। ডাঙৰ কাম মই নাইটো মাত্ৰ পিংকিক প্ৰতিটো প্ৰত্যাহ্বানৰ বাবে সাজু কৰি তুলিলো। এওঁক হাঁহিবলৈ শিকালো, মাৰ সহায় সাৰথি হলো আৰু সাহসো। তেনেই সৰু কথা নহয়, আপোনাৰ দৰেই শীতকালত ভেচলিন এক কাম অনেক। ভিমৰ স্ক্ৰাবাৰ, বাহ, যথেষ্ট ডাঠ আৰু ষ্ট্ৰংগো, সেয়ে অন্যৰ তুলনাত তিনিগুণ বেছিকৈ যায়। ভিম পাৱাৰ স্ক্ৰাব যায় তিনিগুণ বেছিকৈ। ইমান যত্ন প্ৰথম দিনৰে পৰা, গতিকে সঠিক পুষ্টিও প্ৰথম দিনৰে পৰা, সেয়েহে মাদাস হলিক্স উইথ ন' এডেড চুগাৰ। ইয়াত আছে 25 প্ৰয়োজনীয় পুষ্টিতত্ব, DHA যি সহায় কৰে ব্ৰেইন ডেভেলপমেণ্টত, আৰু প্ৰটিন যি সহায় কৰে হেলদি বাৰ্থ ৱেইটত। নাম্বাৰ 1 গাইনেকোলজিষ্ট ৰেকমেণ্ডেড ব্ৰেণ্ড মাদাস হলিক্স 200 গ্ৰাম পেক কেৱল 199ত। দিন যেনেকুৱাই নহওক কিয়, মোৰ মুখখনে কৰে গ্ল, কাৰণ মোৰ লগত আছে লাক্স ইণ্টাৰনেশ্যনেল, য'ত আছে ক্ৰিমি চুইছ ময়শ্চাৰাইজাৰ। ই দিয়ে মোক মখমলৰ দৰে গ্ল। লাক্স ইণ্টাৰনেশ্যনেল গ্ল' টাইম। ফাইলৰ আৱেষ্টনী আৰু সময়সীমাৰ তাগিদাৰ পৰা বহু নিলগত বুকুত পঢ়ো এটি মিঠা সপোন।
এইটো মোৰ ঘৰ য'ত মই মোৰ আপোনজনৰ স্পন্দনক ঠাই লোৱা দেখিছোঁ। অমৃত চিমেণ্ট, হেল্ডি চিমেণ্ট ফৰ হেল্ডি হোমছ। শুনক নিজৰ ঘৰৰ স্পন্দন। ময়শ্চাৰাইজাৰৰে মুখখন কিমান অইলি যেন লাগে। ডাব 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 ডাব। এতিয়া আৰু নহয়, লাকমে পিচ মিল্ক সফট ক্ৰেম। পিচেছ আৰু মিল্কৰ গুণেৰে প্ৰস্তুত এটা লাইট ক্ৰীম যি ছালখন বেছি কোমল আৰু ধুনীয়া কৰি তোলে এটা আঁঠি নোহোৱাকৈ। গতিকে এতিয়াৰ পৰা মাত্ৰ বেছি কোমল আৰু ধুনীয়া ছাল। লাকমে রেইনবেণ্ড জুনিয়ৰ হৰলিক্সৰ নতুন দুখন 9 টকাৰ পেক। ই দৈনন্দিনৰ খোৱা বোৱাত ত্বচৰ পুষ্টি সম্পূৰ্ণ কৰি তোলাত সহায় কৰে। बेरंग पल बदलते देर नहीं लगती जब आपकी दीवारें गुनगुनाए ब्रिटिश पेंट से। ब्रिटिश इमल्शन से सजे अंदर की दीवारें बेमिसाल। श्रृंगार इमल्शन से सजे बाहरी दीवारें सालों साल। ब्रिटिश पेंट्स, रंग गुनगुनाए। Sting Energy, etia 20 takat. Emet night khonta khomoy banijik biroti episode bikhe somporsale apnalok sagarom janaisu. Ahok sao ei muhurtor top headlines or ki ase. Top headlines brought to you by Oil India Limited, a people's company. এই মুহূৰ্তৰ টপ হেডলাইনছ। অৱশেষত জামিন লাভ কৰিলে অৰ্ণৱ গোস্বামীয়ে। উচ্চতম ন্যায়ালয়ে মঞ্জুৰ কৰিলে অন্তৱৰ্তী জামিন। 50,000 টকাৰ বন্দত জামিন অৰ্ণৱ গোস্বামীক। মহাৰাষ্ট্ৰৰ তালুজা কাৰাগাৰত বন্দী হৈ আছিল বিগত 8টা দিনে অৰ্ণৱ গোস্বামী। উচ্চতম ন্যায়ালয়ে সকাহ দিলে বিশিষ্ট সাংবাদিকগৰাকীক। সপ্তমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ। দীপাৱলীৰ পাছতে নতুন চৰকাৰে ল'ব শপত। গেৰুৱা বসন পিন্ধিবলৈ সাজু বিপিএফ দলৰ নেতা সাংসদ বিশ্বজিৎ দৈমাৰী। বিপিএফৰ বিষয়বাবে তাক দৈমাৰীত। অসমত প্ৰৱেশ বাংলাদেশৰ পৰা অহা পণ্যবাহী জাহাজ। খন্তেক সময় বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ প্ৰাইমেট নাই। চাই থাকিব কেৱল প্ৰাগ নিউজত। এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে আন এটা গুৰুত্বপূৰ্ণ বিজেপিৰ বিকাশৰ গংগা। আপোনালোক সকলোকে বিমল পৰিয়ালৰ তৰফৰ পৰা দীপাৱলীৰ অশেষ শুভেচ্ছা। বিমল কওক, মাত কথা কৈছে। গোল্ড এণ্ড ডাইমণ্ড লৈ আহিছে শগুন অফাৰ। প্ৰতি 10 গ্ৰাম সোণৰ ওপৰত 3,000 টকাৰ ৰেহাই আছে। হীৰাৰ গহনাৰ ওপৰত 25% পৰ্যন্ত ৰেহাই। সোণৰ গহনাৰ মজুৰি মাত্ৰ 8% পৰা আৰম্ভ। ধনতেৰাছ মানে জেনকো গোল্ড এণ্ড ডাইমণ্ড। দৈনন্দিন জীৱনত প্ৰয়োজনীয় প্ৰতিটো ইলেক্ট্ৰনিক আইটেমৰ এখন নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ইলেক্ট্ৰনিক লবি। ইয়াত সকলো ব্ৰেণ্ডৰে সকলো সামগ্ৰী পোৱা যায়। লগতে ইয়াত ইজি ফাইনেন্সৰো সু ব্যৱস্থা আছে। ইলেক্ট্ৰনিক লবি, অপজিট পানবজাৰ হাই ছেকেণ্ডাৰী স্কুল, মতিলাল নেহৰু ৰোড, পানবজাৰ, গুৱাহাটী 1। Fair and Lovely নতুন নাম এতিয়া Glow and Lovely। Fair and Lovely এতিয়া Glow and Lovely। কিয়? কিয়নো উজ্জ্বলতাতকৈ বেছি পোৱা যাব HD গ্লো। আগবঢ়োৱা হৈছে Glow and Lovely। ইয়াৰ মাল্টিভিটামিনস গভীৰলৈকে যায়, দাগ ছাগ কমায় আৰু মুখলৈ যাছে অত্যুত্তম গ্লো। নতুন পৰিচয়ৰ গ্লো, Glow and Lovely। আমি শিকাৰলৈ গৈছিলো ভাৰতীয় আহাৰৰ লিকটা দাগ বিচাৰি। ডাল মখনীৰ মাখন, নাসিকৰ গ্ৰেপ জুচ, মমো চাটনিৰ বিলাহী, এইবোৰৰ দৰে লিকটা দাগক কিহে গুচাব পাৰিব? নাম থকা পাউডাৰে নে নতুন উন্নত এৰিয়েলে? চাওঁ আহক। যিবোৰ দাগক নাম থকা পাউডাৰে গুচাব নোৱাৰিলে, নতুন উন্নত এৰিয়েলে গুচালে এবাৰো আচতে। বিৰাট স্যাৰ, আৰু কেহি প্লেয়াৰ মিলিলে নি? মোক অকল আপোনাৰ উইকেটহে লাগে। চল বলিং কৰ। যেতিয়া ষ্টেমিনা বেছি হ'ব তেতিয়া কোনো চেলেঞ্জেই বেছি নহ'ব। বুষ্টে 3 গুণ অধিক ষ্টেমিনা দিয়ে। বুষ্ট ইজ দ্য সিক্রেট অফ আওয়ার এনার্জি। মা পেইন্ট ওভার, মা সোয়াস ওভার, মা ফুটবল ওভার। মাহটো ধৰি তোমালোকৰ পাউডাৰ কিমান অভাৰ হয় বাৰু? 0.5 কিলো চাৰ্ফ এক্সেলো নট অভাৰ। আগতে সাধাৰণ পাউডাৰ 1 কিলো লাগিছিল, ইয়াৰ মাত্ৰ 0.5 লাগে আৰু মাহটোতকৈ বেছি চলে। চাৰ্ফ এক্সেল ইজি ৱাশ্ব। Solid ঢালাই সিমেন্ট,
टॉप सैमसंग मजबूती का भरोसा हमेशा प्रथम दिन आज एंजॉय करबा ए होर पैकेट यालया नाम को निधि आपुना नाम की डांगो पैकेट जी भितरर शक्ति आपुनी ताइक दिए खेया ताइर स्माइलत सिकमिकाय आरो हे स्माइलक भितरर परा स्ट्रोंग करि तुले कोलगेट स्ट्रोंग टीथ हे यार अमीनो शक्तिये दातर नेचुरल कैल्शियम बढ़वात सहाय करे आरो ताइर एनामेल करि तुले भितरर परा स्ट्रोंग कोलगेट स्ट्रोंग टीथ ओ रोमेन कैदी गुरुहाल कले जाओ हाल खनो नाय देखो यो ओ तो ने जानो निकी राजुवा खेलपथर ल गय आसु गुरुहालक सबकारो घर सिता दियानो ओ होय निकी ओ मुर केताव निबो लागिसिल न पैसा भाको किमान लागे हे एतकाव ने लागे संपूर्ण बिनामूलिया राष्ट्रीय पशु रोग नियंत्रण आँचनर अधीन आपुनो आपनार पशुधन विनामूलिया सबका रोग टीकाकरण करक सबका एविध भाइरासजनित संक्रामक रोग जिको फटा खुराजुक्त पशुधन एक रोग हम पे सबका रोगे पशुधन उत्पादन क्षमता ह्रास करे ए रोगर भाइरासविध बहुदिन पशुधन देहत सक्रिय थके गति के ऊर पशु चिकित्सक अथवा पशुपालन विषयार सहित जोाजोग कर और पशुधनबूरक नियमिया सबका रोग टीकाकरण कर सुरक्षित करक आपनार पशुधन नियमियाको करक सबकार टीकाकरण पशुपालन और पशु चिकित्सा सम्पर्क जिको समस्या और तथ्यर विभाग टोल फ्री नम्बर 1962 नम्बर जोाजोग कर কলেজত চুলি ককাললৈকে আছিল তাৰপিছত চুলি হৰা বাঢ়ি গ'ল আৰু চুলি কমি গৈ থাকিল নাজানো চুলি কেতিয়াবা আকৌ ঘূৰিয়া কিয় নাহিব নিশ্চয় আহিব পাৰে নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল ই ক্লিনিকেলি প্ৰমাণিত ইয়াত আছে ফ্ৰিংগৰাজ যি গুৰিবোৰ জগায় আৰু নতুন চুলি গজায় 4 মাহতে সঁচাকৈ নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল এবিধ আয়ুৰ্বেদিক ঔষধ কিয় নুমোৱালা যিহেতু নালাগে মানে যেতিয়া জুন আছে ইয়াত তেন্তে পোহৰৰ কি প্ৰয়োজন জুনৰ দৰে পোহৰ হ'ব মোক নতুন লাক্সেৰে য'ত আছে হাৰ্টবিট বিউটি উপাদান নতুন লাক্স আধৰুৱা খাদ্যই দিয়ে আধৰুৱা পুষ্টি দৈনিক খাদ্যৰ সৈতে দিয়ক জুনিয়ৰ হৰলিক্স যি এ টু জেড পুষ্টি পূৰা কৰাত সহায় কৰে দৰবৰ গুণ হে ৰাহুনা কালি কাপোৰ তুমি ধুইছিলা নহয় সেই বাবলুৱে কৈছিলে সেফটিৰ বাবে ধোৱাৰ সময়ত অলপ দৰৱ মিহলাব লাগে গোটেই চুবুৰীতে বাবলুৰ কথা অকল তুমিহে শুনা সেফটিৰ বাবে মিহলাবা কমফৰ্ট জাম্প প্ৰটেক্ট ই 99% বেক্টেৰিয়া আঁতৰায় আৰু যাচে আমূল মূলোৱা গুণ কমফৰ্ট জাম্প প্ৰটেক্ট আমি দুয়ো একেলগে খাম আজি প্লেট লৈ আহা এতিয়াই আনিছো যেতিয়া বেষ্ট ড্ৰপত বনোৱা হয় খানা কন্ট্ৰল কৰা দিগদাৰ হৈ পৰে বি শ্যৰ ইটছ পিয়ৰ মা তোমাক দিছো আমনি মোৰ কা পানী লগাহে ভিক্স লগাই দিওঁ ভিক্স বেপুৰাবত বিশেষ কিবা আছে কা পানী লগাৰ 6টা লক্ষণৰ পৰা উপশমৰ অনুভূতি আছে এটা ভিক্স প্ৰভাৱ 6 প্ৰাগনিউজৰ দৰ্শকসকলে এই কথা অৱগত যে বিহাৰ বিজেপিৰ দখললৈ গৈছে অৰ্থাৎ এন ডি এ শেষ শাৰী মাৰিবলৈ সক্ষম হ'ল এই বিশেষ নিৰ্বাচনী যুঁজখনত আৰু আজি নতুন দিল্লীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত উদযাপন কৰা হ'ল বিজয় উৎসৱৰ আহক এই বিজয় উৎসৱত দেশবাসীক আগলৈ বক্তব্য আগবঢ়াই কি ক'ব খুজিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হকদাৰ হেহি ধন্যবাদ কি লোকতন্ত্ৰ কে ইছ মহান পৰ্ব কম সভিনে মিলকৰ বহুত উৎসাহ মনাযা চুনাও ভালে হি কুছ সিটো পৰ হোৱা হো কুছ ক্ষেত্ৰ মে হোৱা হো লেকিন কল সুবহ সে লেকৰ দেৰ ৰাত তক
पूरे देश की नजरें टीवी पर थी, ट्विटर पर थी, चुनाव आयोग की वेबसाइट पर थी, लोकतंत्र के प्रति हम भारतीयों की जो आस्था है उसकी मिसाल पूरी दुनिया में कहीं नहीं मिलती। चुनाव नतीजों में हार जीत अपनी जगह है, लेकिन चुनाव की ये प्रक्रिया हर भारतीय के लिए गौरव का विषय है। इसलिए मैं पूरे देश को बधाई देता हूं, कोटि कोटि देशवासियों का धन्यवाद करता हूं इस चुनावों को सफलतापूर्वक शांतिपूर्वक संपन्न कराने के लिए। चुनाव आयोग, देश के सुरक्षा बल और स्थानीय प्रशासन भी बधाई के पात्र है। कुछ चीजें तो हम देश में भूल गए हैं। आपको पता होगा, पहले जब चुनाव होते तो दूसरे दिन क्या खबर आती थी, हेडलाइन, इतने बूथ लूट लिए गए, इतने बूथ में रिपोलिंग होगा। आज हेडलाइन होती है, पहले से इतना परसेंटेज पोलिंग बढ़ा, पुरुषों से महिलाओं का पोलिंग बढ़ा, पोलिंग बूथ से व्यवस्थाओं से लोग, यानी पुरानी चीजें। बिहार में चुनाव मतलब इतने लोग मारे गए, इतने बूथ लो, यही खबरें रहती थी। एक भी पोलिंग बूथ में रीपोलिंग न होना, शांतिपूर्ण मतदान होना, और कोरोना के कारण मतदान कम होगा, ये सारी आशंकाओं को जहां जहां चुनाव हुआ लोगों ने निरस्त कर दिया। यही तो देश की ताकत है। कोरोना के इस संकट काल में ये चुनाव कराना आसान नहीं था, लेकिन हमारी लोकतांत्रिक व्यवस्थाएं इतनी सशक्त हैं, पारदर्शी हैं, कि इस संकट के बीच भी उन्होंने इतना बड़ा चुनाव करा करके दुनिया को भी भारत की ताकत की पहचान कराई है। साथियों, इन चुनाव परिणामों में भाजपा को, एनडीए को अपार जन समर्थन मिला है। इसके लिए भारतीय जनता पार्टी के, एनडीए के लाखों कार्यकर्ता भाइयों बहनों को जितनी बधाई दूं उतनी कम है। मैं हर कार्यकर्ता को, उनके परिवारजनों को हृदय से बधाई देता हूं। ये चुनावी नतीजे भारतीय जनता पार्टी के हमारे राष्ट्रीय अध्यक्ष श्रीमान जेपी नड्डा जी की कुशलता और प्रभावी रणनीति का भी परिणाम है। नड्डा जी को जितनी बधाई दें, कहूंगा नड्डा जी आगे बढ़ो, आप कहिए हम सब आपके साथ हैं। नड्डा जी आगे बढ़ो, नड्डा जी आगे बढ़ो, नड्डा जी आगे बढ़ो। भाइयों और बहनों, कल जो चुनाव नतीजे आए उसका निहितार्थ बहुत गहरा है।
उसके मायने बहुत बड़े हैं। लोकसभा चुनाव में जो नतीजे आए थे, ये उसका और व्यापक विस्तार है। भारतीय जनता पार्टी पूर्व में जीती, मणिपुर में कमल का झंडा फहरा दिया। भारतीय जनता पार्टी सुदूर पश्चिम में, कच्छ के रेगिस्तान में, अबड़ासा में, गुजरात की सभी सीटें जीत ली। भाजपा को उत्तर प्रदेश, मध्य प्रदेश में विजय प्राप्त हुई और भाजपा को दक्षिण में, कर्नाटका, तेलंगाना में भी सफलता मिली। इन दिनों दो केंद्र शासित प्रदेशों में भी चुनाव हुआ, जैसे अभी नड्डा जी बता रहे थे लद्दाख में, उसी प्रकार से दीव दमन और सेलवास में भी, वहां भी भारतीय जनता पार्टी का जय जयकार हो गया। भाजपा ही एकमात्र ऐसी राष्ट्रीय स्तर की पार्टी है जिसका परचम देश के नागरिकों ने ही पूरे देश में फहराया है। आप याद कीजिए, कभी हम दो सीट पर थे, दो, और दो कमरों से पार्टी चला करती थी, आज हिंदुस्तान के हर कोने में है। हर किसी के दिल में है। आखिर ऐसा क्यों? ये आप लोग टेलीविजन पर देखने वाले पड़े बिहारर विजय उत्सव किसु क्लिपिंग्स आम आपलोक मुहूर्त टेलीविजन पर्दा देखाल और यह विजय उत्सव पालित हो मुहूर्त नतुन दिल्लीर बीजेपी मुख्य कार्यालय आप तरपा यह विजय देखने पाले और देशों प्रधानमंत्री नरेन्द्र मोदी देशवासी उद्देश्य कर भाषण प्रदान कर कब खुजे जे पी नड्डार तृणमूल पर्यायर प्रत्येकगढ़ी कर्मी विजय सब्यस्त सक्षम हल बीजेपी दल बिहार और सभी आम कब खुजी बिहार बीजेपी ঘণ্টা সময় বাণিজ্যিক বিরতি, বিরতির পিছত প্রাইমেট নাইট চাই থাকবে আপনার প্রিয় আর আপন চ্যানেল কেবল প্রাগ নিউজ। গুরুত্বপূর্ণ বাতরি আছে এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের গঙ্গা স্নানের আহ্বান জানাচ্ছে। दर्दी भगाने का नुस्खा नंबर 27। अखाड़े से मशहूर पहलवान बुलाएं, इनसे गरम तेल का मसाज करवाएं। कैसा लग रहा है? आप ये सब कर सकते हैं या पहन सकते हैं लक्स कॉट्सूल। लक्स कॉट्सूल आपके आसपास की सर्दी को दूर भगा देता है। लक्स कॉट्सूल, सर्दी भगाने का सही नुस्खा। सेनको गोल्ड एंड डायमंड्स लोय आही से शगुन ऑफर। प्रति 10 ग्राम सोनार ऊपर 3000 टका रेहाई। आसे हीरार गहनार ऊपर 25% पर्यंत रेहाई। सोनार गहनार मजुरी मात्र 8% परा आरंभ। धनतेरस माने सेनको गोल्ड एंड डायमंड्स। বিশুদ্ধ গ্লিসারিন আর আমন্ড অয়েল যুক্ত ভিভেল গ্লিসারিন সাবুন। ইজ আছে আপোনালৈ কোমল ময়শ্চারাইজ সাল। শীতকালত কোমল সালর যত্ন একো এরা ধরা নাই। নতুন ভিভেল গ্লিসারিন আর নিম সাবুন দিয়ে কোমলতাও সুরক্ষাও। নতুন হ্যান্ডকো স্টেইন কেয়ার অক্সিজেন পাওয়ারে দাগ আঁতরায় আর কেয়ার এনজাইমসে কাপড় ফেড হয়ে পড়ব নিদিয়ে। হ্যান্ডকো স্টেইন কেয়ার এটা 10 টাকার প্যাকেট। ট্যাক্সি ট্যাক্সি ও তুমি ব্রাশ কৰি থাকোতে বাহিৰৰ জার্মস ট্যাক্সি কৰি মুখৰ ভিতৰলৈ আহি যায়। নতুন কলগেট জিগজেগ এন্টিবেক্টেৰিয়েল, ইয়াৰ এন্টিবেক্টেৰিয়েল ব্ৰিছেলছে বাহিৰৰ বেক্টেৰিয়াক দূৰত ৰাখে। আপোনাৰ ব্ৰাছ ব্ৰাছ হয় নে জার্মছৰ বাবে ট্যাক্সি? নতুন জিগজেগ কলগেটৰ প্ৰথম এন্টিবেক্টেৰিয়েল টুথব্ৰাছ। মাই কয় পুষ্টি জৰুৰী, দেউতাই কয় ইমিউনিটি। নতুন বি নেচাৰেল প্লাছত পাব ক্লিনিকেলি প্ৰভেন ইনগ্ৰেডিয়েণ্টৰ পৰা ইমিউনিটি সাপোর্ট আৰু ফ্ৰুট এণ্ড ফাইবাৰৰ পুষ্টি, মানে ডাবল বেনিফিট। নতুন ক্লিনিকেলি প্ৰভেন ইনগ্ৰেডিয়েণ্ট যুক্ত ইয়ামি বি নেচাৰেল প্লাছ, ইমিউনিটিৰ ভৰসা ফ্ৰুট এণ্ড ফাইবাৰৰ পুষ্টি। এনে লিকটা দাগ আপোনাৰ বাজেটতে গুচাবৰ বাবে আগ বঢ়োৱা হৈছে নতুন এৰিয়েল পারফেক্ট ওয়াশ পারফেক্ট প্রাইসত। ই সাধারণ পাউডারৰ তুলনাত লিকটা আৰু লিকটা দাগ গুচায় মাত্ৰ এবাৰ ওয়াশতে।
আগবঢ়োৱা হৈছে নতুন এৰিয়েল পারফেক্ট ওয়াশ, এক কিলোর প্যাকেট মাত্র 99 টাকাত। স্ট্রং মানে জানেনে? মাইথন, স্ট্রং মানে মাইথন নির্মাণৰ মানদণ্ড। আজি মই ঘৰতে থাকিব পাৰো, কিছে পৃথিৱীৰ চকুৰ পৰা আঁতৰত কেতিয়াও নহয়। এডাল চুলিও যদি ইফালৰ পৰা সিফাল হয়, নো চান্স। মোৰ ষ্টাইলিষ্টে ক'লে আলিয়া চেলনটো এতিয়া ঘৰতে আছে। এয়া মোৰ চেলৰ প্ৰফেচনেল ট্ৰেছমে কেৰটিন স্মুথ শ্বেম্পু উইথ কেৰটিন এণ্ড আৰ্গানয়েড ইউজ বাই নিউয়ৰ্ক ষ্টাইলিষ্ট। চুলি কৰি তোলে স্মুথ, ফ্ৰিজ কণ্ট্ৰল কৰে 3 দিনলৈ। সলনি হল জগত, শৰীৰক সাজু ট্ৰেছমে, এতিয়া ঘৰতে চেলন। সংক্ৰমণৰ চিন্তা, কামৰ চিন্তা, খৰচৰ চিন্তা, আজিকালি চিন্তা আৰু চুলি ছিগা বাঢ়িব ধৰিছে। কিন্তু চুলি ছিগা কম কৰা এতিয়া সম্ভৱ ভৃংগৰাজৰ দ্বাৰা। ইন্দুলেখা ভৃংগা শ্বেম্পু, সম্পূৰ্ণ 9 জোপা ভৃংগৰাজ গছৰ নিৰ্যাস প্ৰতিটো বটলতে। ইন্দুলেখা ভৃংগা শ্বেম্পু, যি চুলি ছিগা কম কৰে। চুলি ছিগা কম কৰা এতিয়া সঁচাকৈ সম্ভৱ। ইন্দুলেখা ভৃংগা শ্বেম্পু, এবিধ আয়ুৰ্বেদিক ঔষধ। দিন যেনেকুৱাই নহওক কিয়, মোৰ মুখখনে কৰে গ্লো ইন্টাৰনেশ্যনেল, য'ত আছে ক্ৰিমি চুইচ ময়শ্চাৰাইজাৰ্ছ। ই দিয়ে মুখ মখমলৰ দৰে গ্লো। লাক্স ইন্টাৰনেশ্যনেল গ্লো টাইম উইমৰ স্ক্ৰাবাৰ, বাহ, যথেষ্ট ডাঠ আৰু ষ্ট্ৰংগো, সেয়ে অন্যৰ তুলনাত 3 গুণ বেছিকৈ যায়। উইম পাৱাৰ স্ক্ৰাব যায় 3 গুণ বেছিকৈ। হয়, কলগেট এক্টিভ সল্টত আছে নিমখৰ মাইক্ৰোক্ৰিষ্টেলছ। এই ফৰ্মুলাই লাগি থকা বীজাণু সামান্য ঘঁহিলেই পৰিষ্কাৰ কৰে, ফলত দাঁতৰ সমস্যা কোনো চান্সেই নাই। কলগেট এক্টিভ সল্ট। কমন, এনেকৈ আৰু মোৰ চুলিলৈ চোৱা, কিমান ফ্লেট আৰু চেপি। ইউজ সানচিল্ক, নিউ সানচিল্ক ভলিউম শ্বেম্পু, ইয়াত আছে কোকোনাট ৱাটাৰ আৰু এলোভেৰাৰ গুণ। ই দিয়ে চেপেটা চুলিলৈ 2 গুণ বেছি ভলিউম আৰু বাউন্স। নেচাৰেল ভলিউম আৰু বাউন্সৰ বাবে নিউ সানচিল্ক ভলিউম শ্বেম্পু। ময়শ্চাৰাইজাৰৰে মুখখন কিমান অইলি যেন লাগে। ডাব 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 ডাব, এতিয়া আৰু নহয়। লাকমে পিচ মিল্ক সফট ক্ৰেম, পিচেছ আৰু মিল্কৰ গুৱালখন বেছি কোমল আৰু ধুনীয়া কৰি তুতিয়াৰ পৰা মাত্ৰ বেছি কোমল আৰু ধুনীয়া চা। লাকমে রিনভেন্ট। হাই মা। ৰুবা ৰুবা, আগতে নিমেৰে মুখ লগা ভাঙি লওঁ। এতিয়া এই নিম কৰ পৰা আনিবা তুমি? খোৱা বোৱাত ত্বচৰ পুষ্টি সম্পূৰ্ণ কৰি তোলাত সহায় কৰে। আধা কিলোৰ এক্সট্ৰা পাৱাৰ টাই দূৰ কৰে লিকটা মলিও, যাতে কাম কৰাৰলৈ অধিক শুভ্ৰতা। এতিয়া মাত্ৰ 48 টকা। শীতকালতো স্কিন হৈ ৰয় ময়শ্চাৰাইজড আৰু সফট। ভিটামিন এ, সি আৰু ইৰ সৈতে চাৰ্মেচ কোল্ড ক্ৰীম, হটগুণ যি মুখত জিলিকি পৰে। देर नहीं लगती जब आपकी दीवारें गुनगुनाए ब्रिटिश पेंट से, सिंगार इमल्शन से सजे बाहरी दीवारें सालों साल ब्रिटिश पेंट्स रंग गुनगुनाए। প্ৰাইমেট নাইট খন্তে সময় বাণিজ্যিক বিৰতিৰ পিছত এই বিশেষ সম্পৰ্ক গ্ৰাহক লৈ অনিশ্চয়তা এতিয়াও অব্যাহত। সভাৰ পিছত সভা কিন্তু এতিয়ালৈ কৰা নাই। ৰাস আয়োজিত কৰাৰ কমিটিসকল, ৰাস বাতিল হ'লে সমিতিয়ে ল'ব কঠোৰ সিদ্ধান্ত, সকীয়াই দিলে স্থানীয় জিলা প্ৰশাসনক। চৰকাৰৰ সভা সমিতি পাতিব নিদিয়াৰ ভাবুকি প্ৰদান কৰা হৈছে মাজুলীবাসী লোকসকলৰ জৰিয়তে। আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি, তেওঁৰ গৃহ সমষ্টি মাজুলীত সৃষ্টি হৈছে এক বিভ্ৰান্তিকৰ পৰিৱেশ। ৰাস অনুষ্ঠিত হ'ব নে নহয় সেয়া এতিয়ালৈকে পৰিষ্কাৰ হোৱা নাই। আৰু আপোনালোকক পোনপটীয়া সম্প্ৰচাৰৰ বাবে লৈ যাব বিচাৰিম মাজুলীলৈ। মাজুলীত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক উৎপল বৰা। উৎপল, আমি ইয়াৰ আগতেও প্ৰাইমেট নাইটত এই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে মাজুলীত এইবাৰ ৰাস যিহেতু ক'ভিড প্ৰট'কলৰ বাবে কিছু নীতি নিৰ্দেশনা জাৰি কৰি দিয়া হৈছে আৰু সেই নীতি নিৰ্দেশনা ভিত্তিত ৰাস উৎসৱ পালন কৰিবলৈ ইচ্ছুক নহয় আয়োজকসকল। তেওঁলোকে কৈছে যে কিছু পৰিমাণে শিথিলতা কৰি দিয়া হওক, নহ'লে ৰাস উৎসৱ পালন কৰাত অসুবিধা হ'ব। আৰু মাজুলী বুলি ক'লে সকলোৱে মনলৈ আহে সেই ৰাস। দেশী বিদেশী পৰ্যটকৰ ভিৰ হোৱাও দেখিবলৈ পোৱা যায় মাজুলীত বিভিন্ন সময়ছোৱাত এই ৰাস প্ৰদৰ্শন কৰিবলৈ, ৰাস চাবলৈ।
আর এইবার যেহেতু রাসক লো সৃষ্টি হয়েছে বিভ্রান্তি, উৎপল তুমি যদি উপস্থিত আসা এই মুহূর্ত মাজুলীত, মাজুলীবাসী রাইজে কি কব বিচারিছে, তেওঁলোকে সরকারলৈ তেওঁলোকে প্রশাসনলৈ কি বার্তা দিব বিচারিব প্রাগ নিউজের এই বিশেষ সম্প্রচারের মাজে? উৎপল, নিশ্চয় দেবজিৎ ভূঞা, প্রথম কথা হল যিসকলে ৰাস পান করে, যিসকলে সম্পূর্ণ ৰাসলীলা চাবলৈ সত্রভূমিলৈ যাত্রা করে, আহে, আগমন হয়, সেই সকলৰ বাবে এটা প্রশ্ন হল এইবার মাজুলীত ৰাস হবনে, সেইটো প্রথম। দ্বিতীয়তে 55খন রঙ্গমঞ্চ আর 14খন সত্রর উদ্যোক্তাসকলে এই মুহূর্তত সরকারক সুধিছে যে আমাক সম্পূর্ণ ৰাসলীলা আপনাদের পাতিবলৈ দিবনে, আর প্রশাসনের উত্তরটো হল যে এইবার আমি আপনাদের পরম্পরা, আপনাদের ঐতিহ্য, আপনাদের যে ধার্মিক যে চরিত্র, এইটা অল্প পিছলৈ থৈ আপনাদের মাত্র কোভিডটা মানি লোক, আর কোভিডটা মানি এবার আপনাদের অসম্পূর্ণ রাসলীলা পাতক, 55খন রঙ্গমঞ্চ আর 14খন সত্রর বাকরিত আপনাদের অসম্পূর্ণ রাস পাতক, যম্পরা বিগত 350 বছরে কেতিয়াও মাজুলীত দেখা নাছিল, হওয়া নাছিল, সেই মাজুলীত এবার পাতিবলে কৈছে অসম্পূর্ণ রাসলীলা। আর রাইজে খুঁজেছে সম্পূর্ণ রাসলীলা চাবলে আমি যাম নে, আর উদ্যোক্তায় খুঁজেছে এবার রাসলীলা পাতিবলে আমাক দিবনে নিদিয়ে, বা সম্পূর্ণ রাসলীলা আমি পাতিম নে নাপাতিম। একটা পরম্পরা আছে যে লক্ষ্মী পূর্ণিমার দিনাখন নাট খোলা হয়। আপনাকে একটা কথা দেবজিৎ ভূঞা জানাও, যে আপুনি আজিরপরা 6-7টা দিন পূর্বে একই প্রাইমেট নাইনত আপুনি যেতিয়া বাতৰি সম্প্রচার করেছিল, তার পিছতে ঐক্যবদ্ধ হয়েছে মাজুলীর 55খন রঙ্গমঞ্চর উদ্যোক্তাসকল, আর তেখেতসকলে কালি এখন সভা পাতিছে, আর সভার পিছত যুযুধামান এটা পরিবেশ হয়েছে। সভাত কোৱা হৈছে, সভায় এটা সিদ্ধান্ত লৈছে, আর রজাঘর তথা সর্বানন্দ সোণোৱাল ডাঙরিয়ালৈ এটা বার্তা দিছে, যদি আমাক আপোনালোকে সম্পূর্ণ রাসলীলা পতার ক্ষেত্রে সুবিধা করে নিদিয়ে, তেতিয়াহলে আপনার নেতৃত্বত যেবিলাক রাজনৈতিক সভা হব, আপনার প্রশাসনে টেন দি পেলায় যেবিলাক সভা ইয়াত পাতিব কাইলে পৰহিলেপৰা, এই সভাবিলাক ইয়াত পাতিব নোৱাৰিব, আমি প্রতিবাদ করিম, আমি রাজপথলৈ ওলাই আহিম। তেখেতসকলে কৈছে নতু আমাক সম্পূর্ণ রাসলীলা পাতিবলে দিয়ক, এয়া 55খন রঙ্গমঞ্চর ঐক্যবদ্ধ বার্তা, এই বার্তা উপায়ুক্ত হয় মাজুলীর লোকসকল যথেষ্ট পরিমাণে অসন্তুষ্ট, সেই খবর আমিও লাভ করবলে সক্ষম হয়েছো। উৎপল, আটাইতকৈ গুরুত্বপূর্ণ বিষয়টোৱে হৈছে যে রাজ্যখন এতিয়া করোনার আক্রান্ত আছে নে রাজ্যখন করোনার পৰা মুক্ত হৈছে, সেই ছবি কিন্তু স্পষ্ট নহয়। রাজ্য সরকার ফলপরা কোৱা হৈছে যে কিছু পরিমাণে পরিস্থিতি পোহর আহিছে, কিছু পরিমাণে পরিস্থিতি ভালোলৈ অহা দেখিবলৈ পোৱা গৈছে বুলি রাজ্য সরকারে দাবি কৰিছে। লগতে দেখিবলৈ পোৱা গৈছে শাসকীয় দলৰ সভাসমূহত, বিশেষকৈ মাজুলীৰে বিধায়ক তথা ৰাজ্যখনৰ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সভাত হাজাৰ হাজাৰ লোকৰ সমাবেশ হোৱা দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন স্থানত। কেৱল মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া নহয়, অসমৰ স্বয়ং স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সভাসমূহতো হাজাৰ হাজাৰ লোকৰ উপস্থিতি প্রত্যক্ষ কৰা গৈছে, আর টেলিভিশনৰ পৰা সেই দৃশ্যসমূহ ইতিমধ্যে অসমৰ ৰাইজে দেখিবলৈ সক্ষম হৈছে। যিসমূহ সভাত, যিসমূহ সভাৰ কি যিসমূহ অনুষ্ঠানত সামাজিক দূরত্বৰ শ্লোগানক ফটোকাৰ ফেনত পৰিণত হোৱাও দেখিবলৈ পোৱা গৈছে। আৰু সেইবাবে এই মুহূৰ্তত ৰাইজৰ মাজত প্ৰশ্ন উত্থাপিত হৈছে, শাসকীয় দলৰ সভা সমিতিৰ ক্ষেত্ৰত নিষেধাজ্ঞা নাথাকে, শাসকীয় দলৰ সভা সমিতিসমূহত সামাজিক দূরত্বৰ শ্লোগানৰ কথা নাথাকে, কিন্তু যেতিয়া ৰাস উদযাপনৰ কথা আহে, যেতিয়া সাংস্কৃতিক অনুষ্ঠানৰ কথা আহে, যেতিয়া শিল্পীসকলৰ গীত নাচৰ অনুষ্ঠানৰ কথা আহে, তেতিয়াই দেখিবলৈ পোৱা যায় কোভিড প্ৰটকলৰ কথা আহি পৰে। এই মুহূৰ্তত নিশ্চয় এটা পোনপটীয়া প্ৰশ্ন হ'ব, যদিহে ৰাজ্যখন কৰোণাত আক্ৰান্ত হৈ আছে মুহূৰ্তলৈকে, তেতিয়াহ'লে যি নীতি নিয়ম আৰোপ কৰা হৈছে, কোভিড প্ৰটকলৰ কথা কোৱা হৈছে, সেই কোভিড প্ৰটকল ৰাসৰ ক্ষেত্ৰত, সেই কোভিড প্ৰটকল বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ ক্ষেত্ৰত, আৰু সেই কোভিড প্ৰটকল রাজনৈতি দলের নেতা কর্মীসকলে অংশগ্রহণ করা সেইসমূহ সমা সমিতির ক্ষেত্রেও একইভাবে প্রযোজ্য হওয়াটা প্রয়োজন। কেবল রাস উদযাপনের ক্ষেত্রে, কেবল সাংস্কৃতিক অনুষ্ঠান উদযাপনের ক্ষেত্রে কোভিড প্রটোকলের কথা আহে, কিন্তু ডক্টর হিমন্ত বিশ্ব শর্মা, সর্বানন্দ সোণোৱাল, রিপুন বরাকে আদি করে রাজনৈতিক দলের নেতা কর্মীসকলে অংশগ্রহণ করা সভাসমূহত কিন্তু কোভিড প্রটোকলের কথা নাহে। ইয়াতে প্রমাণিত হয়েছে যে সরকারে, শাসকীয় দলে আর বিরোধী দলে, আমি পুনর্বার কব খুঁজছো যে রাজনীতি করা লোকসকলে এই সকল সাধারণ লোকক লৈ মাত্র ধেমালিহে করে আহিছে। উৎপল, হয় নিশ্চয় দেবজিৎ ভাই, আপনার মনত আছে নিশ্চয় আপনি একটা বাতরি করেছিলেন যেটা আটাইতক পেনিক সময় আসে কোভিডক লৈ পেলায়, কসারিঘাট আপনার মনত আছে, দেরগাঁওর সেই কসারিঘাটত যেটা মুখ্যমন্ত্রী আহিছিল, সেই মুখ্যমন্ত্রী অহার পিছত প্রায় 500-1000 মানুষ মুখ্যমন্ত্রীর আশে পাশে আসে, আপনি সেইদিন প্রাইমেট নাইটত এই বাতরিটি করেছিল, আর এটা এই অত্যন্ত একটা শক্তিশালী বার্তা গৈছিল, আর সম্পূর্ণ একটা প্রতিক্রিয়ার পরিবেশের সৃষ্টি হয়েছিল। মুখ্যমন্ত্রী আটাইতক পেনিক সময়ত আহিছিল, আর সেই সময়তে তেনেকা পরিবেশ আছিল। আপনি চা কোন সকল ক্ষেত্রত আসলতে এই সাংস্কৃতিক যাত্রাটো কেনেকৈ বাধা দিছে, সিনেমার ক্ষেত্রত শুটিংত বাধা দিছে, ভাওনা সংস্কৃতি এটা মরিশালী যাত্রা হয়েছে,
অসমৰ যিবিলাক সাংস্কৃতিক বৈষ্ণৱ সংস্কৃতি এইবিলাক সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। দিছে ক'ত আমদানিকৃত সংস্কৃতিত আপোনাৰ চুপচাপ একো নাই, তাত যিমান মানুহ আহে তাত কোনো ক'ভিড টেষ্টৰ কথা নাই। আৰু আপুনি যিটো কথা কৈছে যে ৰাজনৈতিক সভা যদি আপুনি চাই বিটিএডি তাত প্ৰতিদিনে হাজাৰ হাজাৰ মানুহক লৈ পেলাই হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাই আছে। আজি যদি সৰ্বানন্দ সোণোৱাল মাজুলীলৈ আহে তেতিয়াহ'লে মাজুলীত এখন সভাত 3-5 হাজাৰ মানুহ হয়। সৰ্বানন্দ সোণোৱালদেৱৰ উজনি অসম, মধ্য অসম, নামনি অসম, উত্তৰ অসম, পাহাৰৰ যিবিলাক ভ্ৰমণ প্ৰত্যেকখন, আৰু সমান্তৰালভাৱে স্বাস্থ্যমন্ত্ৰীৰ যিবিলাক সভা আৰু বিৰোধী দলৰ যিবিলাক সভা, হাজাৰ হাজাৰ মানুহ বি ডি মাত নপৰা পৰিৱেশ। মই আকৌ এবাৰ কৈছোঁ যে বিটিএডিৰ হাজাৰ হাজাৰ মানুহ লৈ তেওঁলোকে এই মুহূৰ্তত প্ৰচাৰ চলাই আছে। তাত ক'ভিড ক'ত গ'ল? তাত কিয় ক'ভিডৰ কথা অহা নাই? তাৰভাৱে বিশ্লেষণ কৰা হৈছে, উত্তৰ পৰা সুন্দৰভাৱে বিশ্লেষণ কৰা হৈছে। বিটিআৰৰ নিৰ্বাচনত হাজাৰ হাজাৰ লোকৰ সন্মুখত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, বিৰোধী দলৰ নেতাসকলে কিংবা অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই বক্তৃতা দিলে, তাত কৰোণা নাহে। কিন্তু কৰোণা আহিব মাজুলীত ৰাস উদযাপন হ'লে, কৰোণা আহিব সাধাৰণ শিল্পীসকলে দুবেলা দুমুঠি খাবৰ বাবে ক'ৰবাত অংশগ্ৰহণ কৰা সাংস্কৃতিক অনুষ্ঠানৰ মাজেৰেহে কৰোণা আহিব বুলি এটা প্ৰচাৰ চলোৱা হৈছে নেকি বাৰু? হয় নিশ্চয় দেৱজিৎ বৰা, সেইটোৱে আচলতে কথা। এনেকুৱা হৈছে যেন মাজুলীলৈ ওপৰ দি উৰি পেলাই ক'ভিড আহিব আৰু বিটিআৰ বা বিটিএ দিলে ক'ভিড নাযায়, তাত এখন দেৱাল বনাই দিয়া হৈছে। এনেকুৱা ধৰণৰ এটা পৰিৱেশ অসমত সৃষ্টি কৰা হৈছে যে বিটিআৰলৈ ক'ভিড নাযায়, তাত ভেটা দিয়া হৈছে। ক'ভিড বোলা বস্তু এটা আছে, ওপৰৰ পৰা দলিয়াই দিব আৰু লুইটৰ সিপাৰে মাজুলীত গৈ ক'ভিডটো বিস্তাৰিত হ'ব। গতিকে এই যিটো নাটক কৰিছে, এই যিটো আচলতে খেনুক দেখি ৰণা বহা, খেনুক দেখি ভেটা মৰালৈকে যিটো পৰিৱেশ কৰিছে, ই কিন্তু খৰ্গগ্ৰস্ত কৰিছে বৈষ্ণৱ সংস্কৃতিৰ যিসকল যাত্ৰা কৰা লোক, যিসকলে আজি ৰাস বুলি ক'লে আচলতে পূৰ্ণাংগ ৰাস নোহোৱাকৈ ৰাস কেতিয়াও নহয়। এখন ৰাসৰ কেইটামান পৃষ্ঠা ফালি পেলাই পেলাই দিব পৰা নাযায়। ইয়াৰ যিবিলাক শিশুলীলা, ইয়াৰ যিবিলাক নন্দোৎসৱ, ইয়াৰ যিবিলাক চোৰ ধৰা, এই পৃষ্ঠাবিলাক আঁতৰাই পেলাই এখন সম্পূৰ্ণ ৰাস কেতিয়াও হ'ব নোৱাৰে, বৰ ৰাস কেতিয়াও নহয়। ইয়াত সৰু ৰাস বা নন্দোৎসৱ, যিবিলাক চোৰ ধৰা, যিবিলাক শিশুৰ যিবিলাক নৃত্য কৃষ্ণৰ, এইবিলাক নোলোৱাকৈ ৰাস কেতিয়াও নহয়। আপুনি ৰাসেই কওক, ভাওনাই কওক, প্ৰতিটো পৃষ্ঠা কিন্তু ফালি পেলোৱা হৈছে। প্ৰত্যেকটো বৈষ্ণৱ সংস্কৃতিৰ যাত্ৰা বন্ধ কৰি দিয়া হৈছে। এইটো কিন্তু সাংঘাতিক ধৰণে চেণ্টিমেণ্ট এতিয়া অসমীয়া ৰাইজ, লুইতপৰীয়া ৰাইজ। কাৰণ যোনে আইন বনাইছে, যোনে ক'ভিডৰ কথা কৈছে, সেইসকলে কিন্তু প্ৰতিটো খোজত কিন্তু ক'ভিড আচলতে নিশ্চয় উৎপল বৰা, সুন্দৰভাৱে বিশ্লেষণ আৰম্ভ কৰা হৈছে, সুন্দৰভাৱে বিশ্লেষণ কৰা হৈছে। আমি ক'ব খুজিছোঁ যে যদিহে ক'ভিড প্ৰট'কল নিৰ্ধাৰণ কৰা হৈছে, এটা ৰাজ্যৰ মাজলৈ বিভ্ৰান্তিকৰ ধাৰণা যাব নালাগে বা ভুল খবৰ যাব নালাগে, সেইবাবে আমি পুনৰবাৰ আমাৰ স্থিতি আমি স্পষ্ট কৰিব বিচাৰিছোঁ উৎপল বৰা, যে আমি ক'ব খুজিছোঁ যে ক'ভিড প্ৰট'কল যদি নিৰ্ধাৰণ কৰা হৈছে তেতিয়াহ'লে ক'ভিড প্ৰট'কল সকলোৰে বাবে সেই ক'ভিড প্ৰট'কল মানি চলাৰ ব্যৱস্থা কৰা হওক। ৰাজনৈতিক দলসমূহৰ সভা সমিতিক একাষৰীয়া কৰি থৈ কেৱল সাংস্কৃতিক জীৱনৰ লগত জড়িত লোকসকলৰ ক্ষেত্ৰত এই ক'ভিড প্ৰট'কল কিয়? কৰোণা সকলোৰে বাবে আহে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল, ৰিপুণ বৰাকে আদি কৰি সেইসকল নেতাই অৰ্গেনাইজ কৰা সেইসকল নেতা উপস্থিত থকা সেইসমূহ সভা সমিতিলৈকো কৰোণা আহিব, ৰাস উদযাপন কৰিলেও কৰোণা আহিব। আমাৰ প্ৰশ্নটো হৈছে, খেনুক দেখো ৰাণে বাঢ়ে, খেনুক দেখি দুৱাৰ মাৰে কিয়? কাৰোবাৰ ক্ষেত্ৰত নিয়ম আৰু কাৰোবাৰ ক্ষেত্ৰত সেই নিয়ম উলংঘা কৰিলেও চাই থকাৰ ব্যৱস্থা কৰা হয়, কিংবা হাততালি মাৰি সেই নিয়ম উলংঘা কৰা লোকসকলক সহায় আৰু সহযোগিতা কৰা হয়। আমি ক'ব খুজিছোঁ নিয়ম হওক আৰু সেই নিয়ম সকলোৰে বাবে এটাই হওক। ধন্যবাদ উৎপল বৰা। মাজুলী ৰাসৰ পিছত এইবাৰ আমি আপোনালোকক লৈ যাব বিচাৰিম সীমান্তৰ খবৰলৈ, ভাৰত চীনৰ লাডাখ সীমান্তলৈ। লাডাখ সীমান্তত হ্ৰাস পাব এতিয়া উত্তেজনা, এই মুহূৰ্তৰ বাবে ইতিবাচক খবৰ দেশবাসীৰ বাবে। LAC-ত বিগত কেইবামাহ ধৰি অব্যাহত থকা উত্তেজনা, বিবাদ সামকতাৰ বাবে এক সহমতত উপনীত হৈছে চীন আৰু ভাৰতবৰ্ষ। দুয়োপক্ষই পূব লাডাখৰ বিবাদমান পেংগং লেক অঞ্চলৰ পৰা সৈন্য পিছুৱাই অনাৰ বাবে সন্মতি প্ৰকাশ কৰিছে। ভাৰত আৰু চীনে 3 দিনত প্ৰত্যেক দিনাই 30 শতাংশকৈ সৈনিকক অঞ্চলটোৰ পৰা উভতাই নিছে বেৰেকলৈ। 3টা পৰ্যায়ত হ'ব এই সৈন্য অপসাৰণ কাৰ্য। এই বৰ্ষৰ এপ্ৰিল আৰু মে' মাহত LAC-ৰ যি স্থানত 2 দেশৰ সৈনিকসকল বাহৰ পাতি আছিল, সেইসমূহ স্থানলৈ সৈনিকসকলক উভতাই আনিবলৈ চুক্তি অনুসৰি ৰাজি হৈছে ভাৰত আৰু চীন। কিন্তু কোন তাৰিখত সৈন্য অপসাৰণৰ কাম আৰম্ভ হ'ব সেয়াও এতিয়ালৈকে স্পষ্ট হোৱা নাই। 15 জুনত গালৱান উপত্যকাত 2 দেশৰ সৈনিকৰ মাজত সংঘটিত হৈছিল ভয়ংকৰ ৰক্তাক্ত সংঘৰ্ষ, যাৰ ফলত 2 দেশৰ হাজাৰ হাজাৰ জোৱান মোতায়েন কৰা হৈছিল LAC-ৰ বিভিন্ন পইণ্টত। উল্লেখযোগ্য যে ইয়াৰ পাছত এই বিবাদ সাম কটোৱাৰ বাবে 2 দেশৰ মাজত সামৰিক আৰু কূটনৈতিক স্তৰত বহুবাৰ গোপন বৈঠক অনুষ্ঠিত হৈছিল, কিন্তু প্ৰতিখন বৈঠক সমাপ্ত হৈছিল কোনো ধৰণৰ সিদ্ধান্ত অবিহনে। কিন্তু 6 নৱেম্বৰত চূড়ান্ত সৈনিক কামাণ্ডাৰ স্তৰত পুনৰ আন এক বৈঠক অনুষ্ঠিত হৈছিল দুয়োপক্ষৰ মাজত, য'ত লাডাখ LAC-ৰ পৰা সৈন্য অপসাৰণৰ বাবে সন্মতি প্ৰকাশ কৰিছিল দুয়োপক্ষই। সূত্ৰৰ মতে সৈন্য অপসাৰণৰ কাম সম্পন্ন কৰা হ'ব 3টাকৈ পৰ্যায়ত। প্ৰথম পৰ্যায়ত এদিনৰ ভিতৰত LAC-ৰ পৰা আঁতৰাই নিয়া হ'ব টেংক আৰু গধুৰ যান বাহনৰ লগতে সৈনিকসকলকো। দ্বিতীয় পদক্ষেপ
পেংগং লেকর উত্তর পাড়ার তিনদিনের অপসান করা হব 30% সৈনিক। তৃতীয় স্থানত দুইখন দেশে অপসান করব পেংগং লেকর দক্ষিণ সুন্দল আর রেঞ্জাল অঞ্চলত মোতায়েন করা সৈন্য সামন্ত। আনহাতে দুই দেশের সেনা বাহিনীর যুটিয়া টিমে পর্যবেক্ষণ করব সমগ্র প্রক্রিয়াটি। কিন্তু এই বুঝাবুঝির পাছতো যথেষ্ট সতর্কতা অবলম্বন করেছে ভারত, কারণ গালওয়ান উপত্যকাত চীনের প্ৰৰোচনাত বলি হয়েছিল বিভিন্ন সময় ভারতবর্ষ, যার পাছতেই উক্ত অঞ্চলত 60,000 সৈনিক মোতায়েন করে ভারতের সঙ্গে ফেপেরি পাতিবলৈ আরম্ভ করেছিল রঙা চীন। আর এয়াই যদি সম্ভব হয়, যদি চুক্তির দফা সমূহ আখরা আখরে দুইখন দেশেই পালন করে, তেতিয়ালে নিশ্চিতভাবে কব পারি ভারত আর চীনের লাদাখ সীমান্ত উত্তেজনা হাম কাটিব খুব কম সময়ের ভিতরতে। সীমান্তর উত্তেজনার পিছত এবার আইপিএলর উত্তেজনার খবর। আইপিএল মানেই রুদ্ধশ্বাস মুহূর্তরে ভরা ব্যাট বলর যুঁজ। সিক্সারের ফুলজারিয়া আইপিএলর মাদকতাই অনন্য। প্রতি বছরে আইপিএলে শিহরিত করে আছে ক্রিকেট প্রেমী, কিন্তু এইবার যেন প্রাণ নাই আইপিএল। মরুর শহর শারজাহ, দুবাই আর আবিদাবিত অনুষ্ঠিত এইবার আইপিএলত দেখবলে পয়া নগল দর্শকর সেই চিরপরিচিত উন্মাদনা। এক নিস্তেজ পরিবেশত সামরণি পড়িল আইপিএল। মঙ্গলবারে বোম্বাই ইন্ডিয়ান্স আর দিল্লি ক্যাপিটালসর মাজত অনুষ্ঠিত ফাইনাল খেলো নহল শিহরণকারী রোমাঞ্চকর। সাধারণত ফাইনাল ম্যাচ একপক্ষীয় হলে চাই ভাল নালাগে, কিন্তু একপক্ষীয় ফাইনাল খেলত দিল্লি ক্যাপিটালসক সহজেই পরাস্ত করে পঞ্চমবার আইপিএলের খিতাব অর্জন করলে রোহিত শর্মার নেতৃত্বাধীন বোম্বাই ইন্ডিয়ান্সে। এবার আইপিএল নিস্তেজ হওয়ার মূল কারণটি হয়েছে মারাত্মক কোভিড-19। করোনার বাবে এবারের আইপিএলত নাই দর্শকর মনোরঞ্জন দিয়া চিয়ারলিডার্স। দেখি বিদেখি সুন্দরী চিয়ারলিডার্সে আইপিএলক প্রদান করেছিল অনন্য মাত্রা, কিন্তু এইবার চিয়ারলিডার্স বিহীন আইপিএল না থাকিল যান। এবার আইপিএলের ম্যাচের উপর সময় স্টেডিয়ামত নাই কোনো ধরনের দর্শক। খেলার চালিকা শক্তিয়ে হয়েছে দর্শকসক। দর্শক শূন্য খেলত প্রদর্শন করার ক্ষেত্রে খেলোয়ে নাপায় কোনো ধরনের উৎসাহ উদ্দীপনা আর উত্তম, সেয়ে এবার আইপিএল কার্যত নিস্তেজ হয়ে পড়েছিল। তদুপরি অধিকাংশ ক্রিকেট প্রেমীর প্রিয় দল চেন্নাই সুপার কিংসর শোষণীয় প্রদর্শনেও আইপিএলক বহুখিনি ম্লান করে পেলাইছিল সমগ্র পরিবেশটি। আর সকল জল্পনা কল্পনার অন্ত পেলায় আইপিএল শেষ হল, কিন্তু ইতিহাসের বালিত লিখা হল নিস্তেজ এখন আইপিএল খেল। নিউজিল্যান্ডের রাজনীতিত খলকনি তুলিছে এগারী ভারতীয় মূলর রূপহিয়ে। প্রধানমন্ত্রী জেসিন্ডা আর্ডেনে তেওঁর পন্টি মণ্ডলত অন্তর্ভুক্ত করার পাছতেই চর্চালয় আহিছে 41 বছরীয় প্রিয়ঙ্কা রাধাকৃষ্ণনের নাম। প্রধানমন্ত্রীর পাঁচজনীয় মন্ত্রীমণ্ডলের অন্যতম হিসাবে কার্যনির্বাহ করব ভারতীয় মূলর প্রিয়ঙ্কায়। উল্লেখযোগ্য যে প্রিয়ঙ্কার জন্ম হয়েছে ভারতবর্ষ। অবশ্যই স্কুলীয় শিক্ষা সিঙ্গাপুরত গ্রহণ করার পাছত উচ্চ শিক্ষা গ্রহণের বাবে গৈছিল নিউজিল্যান্ডলে। উচ্চ শিক্ষা গ্রহণ করার পাছত নিউজিল্যান্ডতে বিভিন্ন সামাজিক কামত জড়িত হয়ে পড়া প্রিয়ঙ্কায় পরবর্তী সময় দেশখনের নাগরিকত্ব লাভ করবলে সক্ষম হয়। ইয়ার পাছতেই রাজনীতির সঙ্গে জড়িত হয়ে পড়ে প্রিয়ঙ্কা। 2017 সনের সেপ্টেম্বরত লেবার পার্টিক প্রতিনিধিত্ব করে সাংসদ হিসাবে নির্বাচিত হয়েছিল ভারতীয় মূলর সুন্দরীগী। 2019 সনত জনগোষ্ঠীয় সম্প্রদায়ের সংসদীয় সচিব হিসাবে নিযুক্তি হওয়া প্রিয়ঙ্কা এবার ক্যাবিনেটতো স্থান লাভ করবলে সক্ষম হয়েছে। নিউজিল্যান্ডত মন্ত্রিত্ব লাভ করা প্রিয়ঙ্কা হয়েছে প্রথমগী ভারতীয় মূলর মহিলা। যা দেওবারে মন্ত্রী হিসাবে শপথ গ্রহণ করলে প্রিয়ঙ্কা। নিউজিল্যান্ডের মন্ত্রী হিসাবে শপথ গ্রহণ করলে ভারতীয় মূলর মহিলা প্রিয়ঙ্কা। আর আনফালে দেখবলে পয়া গেছে আমেরিকা যুক্তরাষ্ট্রের উপরাষ্ট্রপতি পদত অচিরেই দায়িত্বভার গ্রহণ করব ভারতীয় মূলর মহিলা কমলা হ্যারিসে। এক কথা কবলে গেলে বিশ্বত যেন এটা উজলি উঠেছে ভারতীয় মূলর মহিলা, কোরবাত কমলা হ্যারিস আর কোরবাত প্রিয়ঙ্কা। পুনের খন্তে সময় বাণিজ্যিক বিরতি, বিরতির পিছত প্রাইমেট নাইট। চাই থাকবে আপনার প্রিয় আর আপন চ্যানেল কেবল প্রাগ নিউজত। এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের গঙ্গা স্নানের আহ্বান জানাইছে। আপনার সকলকে বিমল পরিয়ালর তরফের পরা দীপাবলীর অশেষ শুভেচ্ছা। বিমল কক মাত কথা কেছিল। সুরক্ষিত হয়ে থাকবলে আমার কাপড় স্বচ্ছ আর সেইবর বীজাণু নিতান্ত আঁতর করবো। এই পরিবর্তনশীল জগতের প্রস্তুত আছে সাফিয়েট এন্টি জং পাওয়ার, যি আপনার কাপড়ক বীজাণুমুক্ত করে আর আপনার দিয়ে ভরসার পরিচ্ছন্নতা। পরিবর্তনশীল জগত প্রস্তুত আছে সাফিয়েট। যে হৃদয়ের কথা শুনে শিখর চুয়ে শিখর পান মশালা। অলিভ অয়েল আর ভিটামিন ই যুক্ত কিওকার্বিন হেয়ার অয়েল, যিয়ে চুলিক গুড়ির শক্তিশালী মিহি
আৰু উজ্জ্বল কৰে ওৰে দিনটো। চুলিৰ ইনসুরেন্স কৰক সদায় কেও কার্পিন হানক। হ্যালো ডেমেলো, কোন এনে এটা পাউডার দিও জি জেডিমলি আতরাই আর সুগন্ধ লৈ আহে আৰু বাজেটটো আহে আহিয়ে ঢাই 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 মানে 3-in-1 পাউডার যদি বনুৱাই নাই এনে এটা তেনতে কৰ পৰা আনো হাসৰি থৈ গল মিষ্টাৰ আঞ্জান হয় ব্রো নতুন টাইট ফ্রেশ ক্লিন সহজে আতরাই জেডিমলি আগৰাই মাইন্ড ব্লোয়িং খুব্রতা আহ লৈ যাও মাত্র 69 টকাত 1 কিলো बदलते मौसम में अच्छी सेहत के लिए चाहिए स्ट्रॉन्ग इम्यूनिटी लीजिए रिवाइटल एज इसका नेचुरल जिनसिंग एनर्जी बनाए रखे विटामिन सी और जिंक इम्यूनिटी बढ़ाए रिवाइटल एज रहो चार्ज्ड विराट सर आओ कहीं प्लेयर मिले लेने गोकुल आपुनर विकेट है लगे चल बॉलिंग कर যেতিয়া স্টেমিনা বেছি হব তেতিয়া কোনো চ্যালেঞ্জেই বেছি নহব বুষ্টে তিনিগুণ অধিক স্টেমিনা দিয়ে বুষ্ট ইজ দ্য সিক্রেট অফ আওয়ার এনার্জি আমি শিকাৰলৈ গৈছিলো ভাৰতীয় আহাৰৰ লিকটা ডাক বিচাৰি ডাল মখনীৰ মাখন নাসিকৰ গ্ৰেপ জুস মমো চাটনিৰ বিলাহী এইবোৰৰ দৰে লিকটা ডাকক কিহে গুচাব পাৰিব নাম থকা পাউডাৰে নে নতুন উন্নত এৰিয়েলে চাওঁ আহক যিবোৰ ডাকক নাম থকা পাউডাৰে গুচাব নোৱাৰিলে নতুন উন্নত এৰিয়েলে গুচালে এবাৰো আচতে নহয় দেউতা ষ্টপ এইখন হল তোমাৰ মুখ ই হল এণ্ট্ৰি পইণ্ট মুখখনত গুটি ৰাতি লেতেৰা বীজাণু চিধাই ভিতৰত কোলগেট বেড শক্তিৰ পাঁচ বিধ নেচাৰেল উপাদানৰ ফৰ্মুলা বীজাণু মুখতেই নিৰ্মূল কৰে আৰু ভিতৰলৈ সোমোৱাত বাধা দিয়ে যাতে মুখখন হয় চাফা আৰু দেউতা হেলদি কোলগেট বেড শক্তি মুখখন চাফা মানে আপুনি হেলদি নতুন কোলগেট বেড শক্তি মাউথ প্ৰটেক্ট স্প্ৰে আ কৰা জাম্প আপ না কৰা ये चंद सा रोशन चेहरा क्यों नुमोला जेहेतु ना लागे माने जेतिया जून आसे यात तेंते पोहोरर की प्रयोजन जूनर दरे पोहोर हबो मुक नतुन लक्सरे जोत आसे हार्ट बीट ब्यूटी उपादान नतुन लक्स मा पेंट ओवर मा মাহটো ধৰি তোমালোকৰ পাউডাৰ কিমান অভাৰ হয় বাৰু আধা কিলো চাৰ্ফ এক্সেলো নট অভাৰ আগতে সাধাৰণ পাউডাৰ 1 কিলো লাগিছিল ইয়াৰ মাত্ৰ আধা লাগে আৰু মাহটোতকৈ বেছি চলে চাৰ্ফ এক্সেল ইজি ৱাশ আধৰুৱা খাদ্যই দিয়ে আধৰুৱা পুষ্টি দৈনিক খাদ্যৰ সৈতে দিয়ক জুনিয়ৰ হৰলিক্স যি এ টু জেড পুষ্টি পূৰা কৰাত সহায় কৰে জুঠা বাচন বৰ্তনত বেক্টেৰিয়া 19 মিনিটত 700% বাঢ়ি যায় নতুন এণ্টিবেক্টেৰিয়েল এক্সো আদা থকা এক্সো বেক্টেৰিয়া মাৰে 10 ছেকেণ্ডতে এতিয়া বেক্টেৰিয়াক ডাবল প্ৰহাৰ ফ্ৰম জ্যোতি লেবছ ডাঙৰ কাম মই নাইটো মাত্ৰ পিংকিক প্ৰতিটো প্ৰত্যাহ্বানৰ বাবে সাজু কৰি তুলিলো এওঁক হাঁহিবলৈ শিকালো মাৰ সহায় সাৰথি হলো আৰু সাহসো তেনেই সৰু কথা নহয় আপোনাৰ দৰেই শীতকালত ভেচলিন এক কাম অনেক দৰবৰ গুণ হেই ৰাহুনা কালি কাপোৰ তুমি ধুইছিলা নহয় সেই বাবলুৱে কৈছিলে ছেফটিৰ বাবে ধোৱাৰ সময়ত অলপ দৰৱ মিহলাব লাগে গোটেই চুবুৰীতে বাবলুৰ কথা অকল তুমিহে শুনা ছেফটিৰ বাবে মিহলাবা কমফৰ্ট জাম্প প্ৰটেক্ট ই 99% বেক্টেৰিয়া আঁতৰায় আৰু যাচে আমূল মূলোৱা গুণ কমফৰ্ট জাম্প প্ৰটেক্ট মা গাজৰৰ হলোৱা হকিনছ কনটিউৰা প্ৰেছাৰ কুকাৰত আহাৰ লৰাবলৈ কিমান সহজ হালৱা হৈ গ'ল আধা ঘণ্টাতে মাৰ হাতৰ জুতি হকিনছতে হৈ গ'ল হকিনছ ষ্টিং এনাৰ্জি এতিয়া 20 টকাত এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে আন এটা গুৰুত্বপূৰ্ণ বিজেপিৰ বিকাশৰ গংগা স্নানৰ আহ্বান বিৰতিৰ পিছত পুনৰ বাতৰি এবাৰ আমি আপোনালোকক দিব বিচাৰিম এটা ইতিবাচক খবৰ কৰোণাৰ পৰিৱেশ পৰিস্থিতিৰ বাবে শিল্পীসকলৰ ব্যস্ততা নোহোৱা হৈছিল কেৱল অসমৰে নহয় সমগ্ৰ দেশতেই সৃষ্টি হৈছিল একেই পৰিৱেশ আৰু কৰোণা পৰিস্থিতি কিছু পৰিমাণে উপশম ঘটাৰ পিছতে দেখিবলৈ পোৱা গৈছে অসমৰ শিল্পী সমাজৰ আৰম্ভ হৈছে ব্যস্ততা
বিগত আঠ মাহৰ পিছত আজি প্ৰথমবাৰৰ বাবে মঞ্চত গীত গালে অসমৰ তৰুণ প্ৰজন্মৰ জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৱে। আজি গুৰেশ্বৰ অনুষ্ঠান পৰিৱেশন কৰে দীক্ষুৱে। দীক্ষুৰ গীতত আপ্লুত হৈ পৰিল ছাত্ৰ ছাত্ৰীসকল। এখন কলেজৰ নৱাগত আদৰণি সভাত অংশগ্ৰহণ কৰে দীক্ষুৱে আৰু দীক্ষুৰ সংগীতাস্থানে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলক আকৰ্ষিত কৰা পৰিলক্ষিত হ'ল আৰু এনেদৰে আৰম্ভ হৈছে ৰাজ্যখনত শিল্পীসকলৰ ব্যস্ততা। বিগত আঠ মাহৰ বিৰতিৰ পাছত আজি প্ৰথমবাৰৰ বাবে মঞ্চত উঠি গীত পৰিৱেশন কৰিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৱে। আহক দীক্ষুৰ এটি গীত উপভোগ কৰোঁ আঠ মাহৰ বিৰতিৰ পিছত। কথা বহুত বেছি ক'ব নোৱাৰো, নাজানো, গানে গাই দেখিবলৈ পালে কৰোণাৰ বাবে সাংস্কৃতিক অনুষ্ঠানসমূহ বন্ধ হৈ আছিল আৰু অসমৰ শিল্পীসকলো ঘৰৰ ভিতৰত আবদ্ধ হৈ আছিল আৰু কৰোণাৰ তাণ্ডৱ কিছু পৰিমাণে হ্ৰাস পোৱাৰ পিছতে এই শিল্পীসকলৰ পুনৰ আৰম্ভ হৈছে ব্যস্ততা আৰু সুদীৰ্ঘ আঠটা মাহৰ বিৰতিৰ পিছত আজি প্ৰথমবাৰৰ বাবে অনুষ্ঠান পৰিৱেশন কৰিলে ৰাইজৰ মাজত জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৱে আৰু সেই দীক্ষুৰ অনুষ্ঠানৰ এটা বিশেষ ক্লিপিং আমি আপোনালোকৰ মাজলৈ লৈ যাবলৈ চেষ্টা চলালোঁ। পুনৰ খন্তে সময় বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত প্ৰাইমেট নাইট কেৱল প্ৰাগ নিউজত। এই মুহূৰ্তত আমাৰ হাতত আহিছে আন এটা গুৰুত্বপূৰ্ণ বিজেপিৰ বিকাশৰ গংগা আহ্বান জনাইছে।
बे रंग पल बदलते देर नहीं लगती जब आपकी दीवारें गुनगुनाए ब्रिटिश पेंट से। ब्रिटिश इमल्शन से सजे अंदर की दीवारें बेमिसाल, श्रृंगार इमल्शन से सजे बाहरी दीवारें सालों साल। ब्रिटिश पेंट्स रंग गुनगुनाए। আপোনালোক সকলোকে বিমল পৰিয়ালৰ তৰফৰ পৰা দীপাৱলীৰ অশেষ শুভেচ্ছা। বিমল কওক, মাত কথা কৈছিল। সো বয়স যেতিয়া খিচ খিচ বন্ধ নাক আৰু কাহৰ ফলত দুৰ্বল হয় মাত, তেতিয়া লওক নতুন ভিক্স 3-in-1। খিচ খিচ বন্ধ নাক আৰু কাহ, লেটস ডু ইট বয়, নতুন ভিক্স 3-in-1। তুই না বহুত হাড় ভাই। হ্যাঁ হুন না বহুত হাড়। তুই বহুত টেস্টি হ্যায়, যা না পকা মত, थोड़ा टेस्टी बन जा। ये ले। अरे क्या करी, अरे टोस्ट का बेस्ट मेट, अमूल मिठाई मेट मेक्स एनीथिंग डिलीशियस। आमी शिकारले गइसिलु भारतीय आहारर लिकोटा डाक बिचारी, दाल मखनीर माखन, नासिकर ग्रेप जूस, मोमो चटनीर बिलाही, एबुर दरे लिकोटा डाक किहे गुसाबो पारिबो, नाम थका पाउडारे ने नतुन उन्नत एरियेले सावा हो। जिबुर डाक नाम थका पाउडारे गुसाबो नोवारिले नतुन उन्नत एरियेले गुसाले एबारो आसते। तोय पिंडीसा नाइस। टूर मॉइश्चराइजर हुनकाले सुटी लई लले। প্রথমে এইটো লগা, শীতকালত ট্রাই করক ইন্ডিয়ার নাম্বার ওয়ান বডি লোশন ভ্যাসলিন। ইয়ার গ্লিসারিন যুক্ত ফর্মুলায় গভীরলৈকে আর্দ্রতা যাচে আর ভ্যাসলিন জেলিয়ে আর্দ্রতা লক করে, যাতে আপনি পায় কোমল মোলায়ম সার গোটেই দিন ভ্যাসলিন। গাড়িতে থাকা দেউতাক দেখেছিলো। তুমি কেতিয়া ইমান ডাঙৰ হৈ গলা? হৰলিক্স গাখীৰ, ঘেঁহু, ভিটামিনস, বিশুদ্ধ গ্লিচেরিন আৰু আমণ্ড অইল যুক্ত ভিভেল গ্লিচেরিন সাবোন। ই যাছে আপোনালৈ কোমল ময়শ্চৰাইজ ছাল। শীতকালত কোমল ছালৰ যত্নত একো এৰা ধৰা নাই। নতুন ভিভেল গ্লিচেরিন আৰু নিম সাবোন দিয়ে কোমলতাও সুৰক্ষাও। Bingo! নিবেদন কৰা হৈছে বিংগো অৰিজিনেল ষ্টাইল চিপছ। ইমান পাতল, ইমান সোৱাদ লগা যে কণ্ট্ৰলে কৰিব নোৱাৰো। চল্টেড আৰু চিৰিৰ মজা লগা সুগন্ধত বিংগো অৰিজিনেল ষ্টাইল ফ্ৰম আইটিচি। Come on! এনেকৈ আৰু মোৰ চুলিলৈ চোৱা, কিমান ফ্লেট আৰু চেপেটা। যদি নেচাৰেল ভলিউম লাগে তেন্তে ইউজ সানচিল্ক। নিউ সানচিল্ক ভলিউম শ্বেম্পু, ইয়াত আছে কোকোনাট ৱাটাৰ আৰু এলোভেৰাৰ গুণ। ই দিয়ে চেপেটা চুলিলৈ দুগুণ বেছি ভলিউম আৰু বাউন্স। Natural volume aru bounce aur babe new sunsilk volume shampoo iman jotno prathom dinore pora gotike khothik pustiu prathom dinore pora hehe mothers horlicks with no added sugar yata se 25 proyojonio pusti totto dha ji sahay kore brain development aru protein ji sahay kore healthy birth weight number 1 gynecologist recommended brand mothers horlicks 200 gram pack kebol 199 din jene kwai no hokio mur mukhone kore glow কারণ মূর লগত আছে লাক্স ইন্টারন্যাশনাল, যত আছে ক্রিমি সুইস ময়শ্চারাইজার্স, ই দিয়ে মুখ মখমলর দরে গ্লো। লাক্স ইন্টারন্যাশনাল গ্লো টাইম ময়শ্চারাইজার অরে মুখন কিমান অয়েলি যেন লাগে। ড্যাব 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 ড্যাব। এতিয়া আৰু নহয়, লাকমে পিচ মিল্ক সফট ক্রেম, পিচেস আর মিল্কর গুণেরে প্রস্তুত এটা লাইট ক্রিম যি ছালখন বেছি কোমল আৰু ধুনীয়া কৰি তোলে এটা আঠি নোহোৱাকৈ। গতিকে এতিয়াৰ পৰা মাত্ৰ বেছি কোমল আৰু ধুনীয়া ছাল। লাকমে রেইন ব্যান্ড উইমৰ স্ক্রাবাৰ, বাহ যথেষ্ট ডাঠ আৰু ষ্ট্ৰংগো, হে অন্যৰ তুলনাত তিনিগুণ বেছিকৈ যায়। উইম পাৱাৰ স্ক্রাব যায় তিনিগুণ বেছিকৈ। জুনিয়ৰ হৰলিক্সৰ নতুন দুখন 9 টকাৰ পেক, ই দৈনন্দিনৰ খোৱা বোৱাত ত্বচৰ পুষ্টি সম্পূৰ্ণ কৰি তোলাত সহায় কৰে।
ফেয়ার এন্ড লাভলির নতুন নাম এতিয়া গ্লো এন্ড লাভলি। ফেয়ার এন্ড লাভলি এতিয়া গ্লো এন্ড লাভলি। কিয়? কিয়নো উজ্জ্বলতাতকৈ বেছি পোৱা যাব এইচ ডি গ্লো। আগবঢ়োৱা হৈছে গ্লো এন্ড লাভলি। ইয়াৰ মাল্টিভিটামিন গভীৰলৈকে যায়, দাগ চাক কমায় আৰু মুখলৈ যাচে অত্যুত্তম গ্লো। নতুন পৰিচয়ৰ গ্লো, গ্লো এন্ড লাভলি। এইটো ডোনেশ্যন বক্স ডাষ্টবিন নহয়। সৰি মা, মই ধুই দিম। কিন্তু ডাগ জোৱাওঁতে জোৱাওঁতে কালাৰ ফেড হৈ যায় যদি? ইয়াৰে ধোৱা যদি ফেড নহয়। নতুন হেনকো ষ্টেইন কেয়াৰ কেয়াৰ এনজাইমছৰ সৈতে ইয়াৰ অক্সিজেন পাৱাৰে ডাগ আঁতৰায় আৰু কেয়াৰ এনজাইমছে ফেড হৈ পৰিব নিদিয়ে। নতুন হেনকো ষ্টেইন কেয়াৰ কেৱল ৱাশ্ব নহয়, কেয়াৰ। ইন্ডিগো ফ্লোর পেইন্ট সকলোখিনি সহে বছর বছর চলে। ইন্ডিগো এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের সময়। বাণিজ্যিক বিরতির পিছত এই বিশেষ সম্প্রচারে মই পুনৰ আপোনালোকক স্বাগতম জানাইছো। এবার দিব বিচাৰিম ৰাজ্যৰ ৰাজনীতিৰ খবৰ। ডক্টৰ হিমন্ত বিশ্ব শর্মার বিরুদ্ধে সরব হৈ পৰিলে এবাৰ বদৰুদ্দিন আজমল। যোৱা কেইদিন আমি দেখিবলৈ পাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু বদৰুদ্দিন আজমলৰ মাজত আৰম্ভ হৈছে বোকা ছটিওৱাৰ খেলা, আৰম্ভ হৈছে বাক্যবাদ। আৰু আজি হিমন্ত বিশ্ব শর্মার বিরুদ্ধে সোচ্চাৰ হৈ পৰিল পুনৰবাৰ বদৰুদ্দিন আজমল। আহক চাওঁ হিমন্ত বিশ্ব শর্মাক টার্গেট করে আজি বিশেষ দিনটো কি কব খুঁজছে বদৰুদ্দিন আজমলে। এই মানুষজনের মানে নাম নলো, মোর গুরু ভাই। ই আজিকালি বহুতই ফ্রাস্ট্রেশন ভুগি আছে, তাত ট্রিটমেন্টের প্রয়োজন আছে। এজন হেলথ মিনিষ্টার হয়ে এনেকা আঙুলি দেখাব, তাক যদি অন্য মানে কোনো আরো জায়গা খুলি দেখাই দে, সে কি করব? লজ্জা লাগিব লাগে। এজন এডুকেশন মিনিষ্টার না, সেই কথাটা কমসে কম এই পদটোর মজ্জা মর্যাদা লাগবে লাগে। তার যেটু মনে আইব কব, আর অন্য মানুষ আমি নকম, আমার পার্টি কোনো মানুষ কয়, অন্য কোনো মানুষ লেখা আরম্ভ হয়ে গেছে কালিপুর আমি দেখছো, তার বিরুদ্ধে লেখা আরম্ভ হয়ে গেছে কি করে আছে হি? এইবার মানে দেখি আসো প্ল্যানিংর সাথে যাবার হি বিজেপিক পাওয়ারত আনিছে। এইবার কি হিসাবে বিজেপিক হারবাবে লাগে তো ক্লিয়ার হয়ে গেল। রাম মাধব আই কই দিছে বলে আমি চিফ মিনিষ্টার সর্বানন্দ সোনোয়াল থাকিব। এতিয়া আমার এই ঘটনাত, পাকিস্তানের ঘটনাত, আজিজ খান বা পাকিস্তানের ঘটনাত তাক কিমান মানুষ সাপোর্ট করেছে? অনলি তার দুইজন চামচা, মোর সুর ভাতৃ, এক পীযুষ হাজারিকা আর এক জয়ন্ত পল্লব, আর বাকি কোনো মানুষ দিছে নাকি? আমার সাপোর্ট তো কংগ্রেসের দশজন মানুষ কমসে কম দিয়েছে, বুঝছেন না? না তার পার্টি তো নামি যাব লাগিল ময়দানত, নামা নাই। সবে দেখি আছে তার পাগলাপন, হি একলে করো, হি বিজেপিক ধ্বংস করা লাইনত লাগিছে। আর আলটিমেটলি এইটো লাভ আমি পাম, মই তাক থ্যাঙ্ক জানাম, ফুলর বোকা পঠাম, আর কিছু লাগে আমি করি। ওকে, রাজনীতি নির্বাচনের মাজত মাত্র পাঁচটা মাহ বাকি থাকা অবস্থা নির্বাচনী যুঁজখন যেন এনেকৈ গরম হয়ে পড়েছে বাক্যবাণের মাজেরে ক্রিয়া প্রতিক্রিয়া বোকা ছটিওয়ার খেলা। এবার আমি আপনাদের জানাম ই রিক্সাত উঠি পড়া এজন IPS বিষয়ার কথা। ই রিক্সাত উঠি কামরূপর দদলা রাজপথত ঘুরি ফুড়ছে এগারী IPS বিষয়া, হাতত মাইক্রোফোন লো রাইজলে ঘোষণা IPS বিষয়াগী। IPS বিষয়াগী সহযোগ করেছে গ্রীন অস্কার বটা বিজয়ী পূর্ণিমা দেবী বর্মনে। শতাধিক মহিলাক লগত লৈ দদলার রাজপথত ই রিক্সায় সজাগতা রেলি কামরূপর আরক্ষী অধীক্ষক পার্থ সারথি মহন্তর। সমাগত পোহরের উৎসব দীপাবলীর বাবে রাইজ সজাগ করার উদ্দেশ্যে এই বিশেষ পদক্ষেপ প্রকৃতিপ্রেমী পূর্ণিমা দেবী বর্মন আরক্ষী অধীক্ষক পার্থ সারথি মহন্তর। ফটকা আতসবাজির শব্দ যাতে পক্ষীকুলক বিপদত নেপেলায় তার বাবে গ্রীন দীপাবলীর উদযাপনের আহ্বান জানা হয়েছে। দদলা পচরিয়া অঞ্চল হয়েছে হারগিলার বাসস্থান, এশিয়ার ভিতরতেই সর্বাধিক হারগিলা প্রজনন হয় দদলা পচরিয়া অঞ্চলত, আর সেইভাবে রাইজক ফটকা আতসবাজির পরিবর্তে গ্রীন দীপাবলী উদযাপনের আহ্বান জানাইছে ই রিক্সার এইগারী IPS বিষয়া। পচরিয়াত অভিনব কার্যসূচী IPS বিষয়া পার্থ সারথি মহন্ত আর পূর্ণিমা দেবী বর্মনের। হারগিলা সংরক্ষণের বাবে পূর্ণিমা দেবী বর্মনের নেতৃত্বত 10,000 স্থানীয় মহিলার গঠিত হারগিলা আর্মিয়ে তীক্ষ্ণ নজর রাখব এইবার দীপাবলীত।
দীপাবলীর পূর্বে প্রকৃতি সংরক্ষণের বাবে লওয়া এই পদক্ষেপে স্বাভাবিকতে প্রশংসনীয় পদক্ষেপ হিসাবে বিবেচিত হয়েছে। আহক চাওক কেনেকৈ আহ্বান জনোৱা হৈছে ৰাইজলৈ গ্ৰীণ দীপাৱলী পাতিবলৈ। দীপাৱলীৰ পাঁচখনত সমূহ দদৰা কোচৰে ৰাখি ৰাইজলৈ আগদিনা আমি তৰফৰ পৰা আহক ৰাইজ সকলোৱে মিলি শিশুসকলক এখনি নিকা স্বচ্ছ স্বাস্থ্যসন্মত পৰিৱেশ গঢ় দিবলৈ আমি প্ৰতিজ্ঞাবদ্ধ হওঁ। তাৰ পৰিৱৰ্তে এগছিকৈ চাকি জ্বলাই সকলোৰে মংগল কামনাৰ লগতে এটি নিকা স্বচ্ছ পৰিৱেশ গঢ়ি তুলিব অনিষ্ট সাধন নকৰিবলৈ প্ৰতিজ্ঞাবদ্ধ হয়। হাড়গিলা আপোনালোকে জানে এণ্ডেঞ্জাৰ্ড আটাইতকৈ এটা বিৰল পক্ষী হাড়গিলা আৰু এণ্ডেঞ্জাৰ্ড চৰাই আৰু ইয়াৰ সংখ্যা দিনে দিনে বহুত কমি আহিছে বিলুপ্ত প্ৰায় আৰু দদৰা বছৰে শিঙিমাৰি হৈছে হাড়গিলাৰ আটাইতকৈ সৰ্ববৃহৎ কলনী সৰ্ববৃহৎ আচলতে প্ৰজননস্থলী আৰু ইয়াত এইখিনি সময়ত হাড়গিলাৰ প্ৰজনন ঋতু চলি আছে। হাড়গিলাই ইয়াত কণী পাৰিছে কিছু হাড়গিলাই পোৱালি জগাইছে আৰু এইখিনি সময়ত যদি মানে ফটকা ফুটালে দীপাৱলীত সিহঁতৰ বহুত ক্ষতি হয় আমাৰ হাড়গিলাবিলাকৰ বা অকল হাড়গিলা বুলিয়েই নহয় ৰাইজলৰ আহ্বান। আৰু আমি আশা কৰিছোঁ পক্ষীকুলৰ নিৰাপত্তাৰ স্বাৰ্থতেই এইবাৰ দীপাৱলী উদযাপন কৰাৰ ক্ষেত্ৰত দদৰা পচৰাবাসী লোকসকলে সজাগ আৰু সচেতনতা অৱলম্বন কৰক, যি আহ্বান জনোৱা হৈছে দুগৰাকী বিশেষ ব্যক্তিৰ জৰিয়তে, এগৰাকী প্ৰকৃতিপ্ৰেমী আৰু আনগৰাকী IPS বিষয়া। খন্ত সময় পুনৰ বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত প্ৰাইম নাইট কেৱল প্ৰাগ নিউজত। এই মুহূৰ্তত আমাৰ হাতত আহিছে আন এটা গুৰুত্বপূৰ্ণ বিজেপিৰ বিকাশৰ গংগা স্নানৰ আহ্বান জনাইছে। আপোনালোক সকলোকে বিমল পৰিয়ালৰ তৰফৰ পৰা দীপাৱলীৰ অশেষ শুভেচ্ছা। বিমল কওক, মাত কথা কৈছিল। সুৰক্ষিত হৈ থাকিবলৈ আমাৰ কাপোৰ স্বচ্ছ আৰু সেইবোৰৰ পৰা বীজাণু নিতান্ত আঁতৰ কৰিব লাগিব। এই পৰিৱৰ্তনশীল জগতৰ বাবে প্ৰস্তুত আছে ছানছেট এণ্টিজম পাৱাৰ, যি আপোনাৰ কাপোৰক বীজাণুমুক্ত কৰে আৰু আপোনাক দিয়ে ভৰসাৰ পৰিচ্ছন্নতা। পৰিৱৰ্তনশীল জগত প্ৰস্তুত আছে ছানছেট ফিউচাৰ ৰুটি তাৱা, পাৰফেক্ট ৰুটি এণ্ড পৰাঠা এট হোম। ৱাও, হেভি গেজ ফিউচাৰ ৰুটি তাৱা। তই পিন্ধিছা নাই? ময়শ্চাৰাইজাৰে সোনকালে জুতি লৈ ললে। প্ৰথমে এইটো লগা, শীতকালত ট্ৰাই কৰক ইণ্ডিয়াৰ নাম্বাৰ ওৱান বডি লোচন ভেচলিন। ইয়াৰ গ্লিচৰিনযুক্ত ফৰ্মুলাই গভীৰলৈকে আৰ্দ্ৰতা যাচে আৰু ভেচলিন জেলিয়ে আৰ্দ্ৰতা লক কৰে, যাতে আপুনি পায় কোমল মোলায়ম ছাৰ গোটেই দিন ভেচলিন। নতুন হেনকো ষ্টেইন কেয়াৰ, কেয়াৰ অক্সিজেন পাৱাৰে দাগ আঁতৰায় আৰু কেয়াৰ এনজাইমছে কাপোৰ ফেড হৈ পৰিব নিদিয়ে। হেনকো ষ্টেইন কেয়াৰ এতিয়া 10 টকাৰ পেকত। কলেজত চুলি কঁকাললৈকৈ আছিল, তাৰপিছত চুলিহৰা বাঢ়ি গ'ল আৰু চুলি কমি গৈ থাকিল। নাজানো চুলি কেতিয়াবা আকৌ ঘূৰিয়া কিয় নাহিব, নিশ্চয় আহিব পাৰে। নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল, ই ক্লিনিকেলি প্ৰমাণিত। ইয়াত আছে ফ্ৰিংগৰাজ, যি গুৰিবোৰ জগায় আৰু নতুন চুলি গজায় 4 মাহতে। সঁচাকৈ নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল, এবিধ আয়ুৰ্বেদিক ঔষধ। আজি মই ঘৰতে থাকিব পাৰোঁ, পিছে পৃথিৱীৰ চকুৰ পৰা আঁতৰত কেতিয়াও নহয়। এডাল চুলিও যদি ইফালৰ পৰা সিফাল হয়, নো চান্স। মোৰ ষ্টাইলিষ্টে ক'লে আলিয়া চেলনটো এতিয়া ঘৰতে আছে। এয়া মোৰ চেলন প্ৰফেচনেল ট্ৰেছমে কেৰোটিন স্মুথ শ্বেম্পু উইথ কেৰোটিন এণ্ড আৰ্গানয়েড, ইউজ বাই নিউয়ৰ্ক ষ্টাইলিষ্টছ। চুলি কৰি তোলে স্মুথ, ফ্ৰিজ কণ্ট্ৰল কৰে 3 দিনলৈ। সলনি হ'ল জগত, শৰীৰক সাজু ট্ৰেছমে, এতিয়া ঘৰতে চেলন। বিরাট স্যার, আও কেহি প্লেয়ার মিলিলে নি গকল, আপনার উইকেট হে লাগে, চল বোলিং কর। আউট, যেতিয়া স্টেমিনা বেশি হবো তেতিয়া কোনো চ্যালেঞ্জেই বেশি না হবো। বুস্টে 3 গুণ অধিক স্টেমিনা দিয়ে। বুস্ট ইজ দ্য সিক্রেট অফ অল এনার্জি। মা পেইন্ট ওভার, মা সোজোর, মা ফুটবল ওভার,
মাহটো ধৰি তোমালোকৰ পাউডাৰ কিমান অভাৰ হয় বাৰু? আধা কিলো চাৰ্ফ এক্সেলো নট অভাৰ। আগতে সাধাৰণ পাউডাৰ এক কিলো লাগিছিল, ইয়াৰ মাত্ৰ আধা লাগে আৰু মাহটোতকৈ বেছি চলে। চাৰ্ফ এক্সেল ইজি ৱাশ। কিয় নুমোৱালা? যিহেতু নালাগে। মানে যেতিয়া জুন আছে ইয়াত, তেন্তে পোহৰৰ কি প্ৰয়োজন? জুনৰ দৰে পোহৰ হ'ব মোক নতুন লাক্সেৰে, য'ত আছে হাৰ্টবিট বিউটি উপাদান। নতুন লাক্স। সংক্ৰমণৰ চিন্তা, কামৰ চিন্তা, খৰচৰ চিন্তা, আজিকালি চিন্তা আৰু চুলি ছিগা বাঢ়িব ধৰিছে। কিন্তু চুলি ছিগা কম কৰা এতিয়া সম্ভৱ ভৃংগৰাজৰ দ্বাৰা। ইন্দুলেখা ভৃংগা শ্বেম্পু, সম্পূৰ্ণ নজোপা ভৃংগৰাজ গছৰ নিৰ্যাস প্ৰতিটো বটলতে। ইন্দুলেখা ভৃংগা শ্বেম্পু, যি চুলি ছিগা কম কৰে। চুলি ছিগা কম কৰা এতিয়া সঁচাকৈ সম্ভৱ। ইন্দুলেখা ভৃংগা শ্বেম্পু, এবিধ আয়ুৰ্বেদিক ঔষধ। আধৰুৱা খাদ্যই দিয়ে আধৰুৱা পুষ্টি। দৈনিক খাদ্যৰ সৈতে দিয়ক জুনিয়ৰ হৰলিক্স, যি এ টু জেড পুষ্টি পূৰা কৰাত সহায় কৰে। দৰৱৰ কোন? হেই ৰাহুনা, কালি কাপোৰ তুমি ধুইছিলা নহয়? সেই বাবলুৱে কৈছিলে ছেফটিৰ বাবে ধোৱাৰ সময়ত অলপ দৰৱ মিহলাব লাগে। গোটেই চুবুৰীতে বাবলুৰ কথা অকল তুমিহে শুনা। ছেফটিৰ বাবে মিহলাবা কমফৰ্ট জন প্ৰটেক্ট। ই 99% বেক্টেৰিয়া আঁতৰায় আৰু যাচে আমূল মূলোৱা গুণ। কমফৰ্ট জন প্ৰটেক্ট। দেউতা, ইয়াত অকল মই চিল কৰিব পাৰো। এইটো মই জিকিলো বিংগৰ সৈতে চিল কৰি। আরে আঙ্কল, আপনিও বিঙ্গোর হইতে চিল করে থাকে ফটো তুলি ইনস্টাগ্রামত হ্যাশট্যাগ চিল উইথ বিঙ্গোর লগত আপলোড করে দিয়ক। তারপর বিন ব্যাগ কি রিক্লাইনারও পাই যাব পারে। গতি আপনিও নিজের চিল উইথ বিঙ্গো ফটো পঠিয়াও, হাজার হাজার বেস্ট এন্ট্রিজে পাব পারে চিল করিব পারা প্রাইজেস। আরে দেউতা, কিমান চিল করব আপনি? দেউতা বন্ধনা, ইনহেলার অন, মাস্ক অন, টেন্টে লাইফ অন, উহা খুল খাব, ফিক্স ইনহেলার জেই লব। এতিয়া প্রতি 300 ml কিওকার্পিন হেয়ার অয়েলের লগত পাওক 15% অফ। এই অফার সীমিত সময়ের বাবে, অফার স্টক থকালকে প্রযোজ্য। এই মুহূর্তে আমার হাতে আছে আন একটা গুরুত্বপূর্ণ বিজেপির বিকাশের গঙ্গা আহ্বান। ওয়েলটির পিছত পুনের বাতরি আহক চাও এবার আঞ্চলিক বাতরি। আজিৰ দুই আঞ্চলিক বাতৰি। বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামলৈ যোৱা ভূপেন হাজৰিকা পথৰ শোচনীয় ৰূপ। শ্ৰী শ্ৰী চাম দেৱালয় মন্দিৰ তিনিআলিৰ পৰা উত্তৰ ফালে 200 মিটাৰ পথছোৱাই লৈছে জৰাচিহ্ন ৰূপ। বাৰিষা হ'লেই একাঠো পানী হয় পথছোৱাত। যোৱা 5 বছৰত পথছোৱাত নপৰিল এচপৰাও মাটি। স্থানীয় বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ বিৰুদ্ধে ক্ষোভৰ জুই অঞ্চলবাসী। নগাঁৱৰ পুৰণি গুদামৰ শংকৰী কলাকৃষ্টিৰ সাধক খগেন কলিতাৰ মৃত্যু। 65 বছৰ বয়সত উচ্চ ৰক্তচাপজনিত কাৰণত শেষ নিশ্বাস ত্যাগ কৰে কলিতাই। অসমীয়া ভাওনাৰ খনিকৰ তথা ভাৱৰীয়াৰ পোচাক তৈয়াৰৰ সৈতে জড়িত আছিল কলিতা। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ শোক প্ৰকাশ তেখেতৰ মৃত্যুত আৰু প্ৰাক পৰিয়ালৰ ফালৰ পৰাও তেখেতৰ মৃত্যুত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। প্ৰাইমেট নাইট এই বিশেষ সম্প্ৰচাৰৰ পৰা মই দেৱজিৎ ভূঞাই বিদায় মাগিছোঁ। পুনৰ কাইলৈ নিশা 9 বজাত সত্য নিৰপেক্ষ আৰু নিৰ্ভীক বাতৰিৰ সম্ভাৰলৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিলে আজিলৈ নমস্কাৰ, শুভৰাত্ৰি। কিন্তু আপোনালোকে উপভোগ কৰক আমাৰ সাংবাদিকসকলে প্ৰস্তুত কৰা খবৰৰ আধাৰত বিশেষ প্ৰতিবেদন। প্ৰাইমেট নাইট আজিৰ বিশেষ। যি হৃদয়ৰ কথা শুনে তেওঁলোকে শিখৰ চুৱে, শিখৰ পান মচালা। শীতকালতো স্কিন হৈ ৰয় ময়শ্চাৰাইজড আৰু ছফ্ট। ভিটামিন এ, চি আৰু ইৰ সৈতে চাৰ্মাস কোল ক্ৰীম, হট গুণ যি মুখত জিলিকি পৰে। লগাই দিওঁ
ভিক্স বেপুলাবত বিশেষ কিবা আছে? কাহ পানী লগাৰ ছটা লক্ষণৰ পৰা উপশমৰ অনুভূতি আছে। এটা ভিক্স প্ৰভাৱ ছিক্স গাড়ীতে থাকা। কি কৰিছা? দেউতাক দেখিছিলো। তুমি কেতিয়া ইমান ডাঙৰ হৈ গলা? হৰলিক্স গাখীৰ ঘেঁহু ভিটামিনছ। হাই মা। ৰবা ৰবা, আগতে নিমেৰে মুখ লগা ভাঙি লওঁ। এতিয়াই নিম কৰ পৰা আনিবা তুমি? নতুন কলগেট উইথ শক্তি মাউথ প্রোটেক্ট স্প্রে আধা কিলোর এক্সট্রা পাওয়ার টাই দূর করে লিকোটা মলিও যাতে কাপ করালে অধিক শুভ্রতা এতিয়া মাত্র 48 টাকা। Fair and Lovely নতুন নাম এতিয়া Glow and Lovely। Fair and Lovely এতিয়া Glow and Lovely। কিয়? কিয়নো উজ্জ্বলতাতকৈ বেছি পোৱা যাব HD গ্লো। আগবঢ়োৱা হৈছে Glow and Lovely। ইয়াৰ মাল্টিভিটামিনছ গভীৰলৈকে যায়, দাগ চাক কমায় আৰু মুখলৈ যাছে অত্যুত্তম গ্লো। নতুন পৰিচয়ৰ গ্লো Glow and Lovely। Come on! এনেকৈ আৰু মোৰ চুলিলৈ চোৱা, কিমান ফ্লেট আৰু চেপেটা। যদি নেচাৰেল ভলিউম লাগে তেন্তে ইউজ Sunsilk। নিউ Sunsilk ভলিউম শ্বেম্পু, ইয়াত আছে কোকোনাট ৱাটাৰ আৰু এলোভেৰাৰ গুণ। ই দিয়ে চেপেটা চুলিলৈ দুগুণ বেছি ভলিউম আৰু বাউন্স। নেচাৰেল ভলিউম আৰু বাউন্সৰ বাবে নিউ Sunsilk ভলিউম শ্বেম্পু। ইমান যত্ন প্ৰথম দিনৰে পৰা, গতিকে সঠিক পুষ্টিও প্ৰথম দিনৰে পৰা, সেয়েহে মাদাৰ্ছ হৰলিক্স উইথ ন' এডেড চুগাৰ। ইয়াত আছে 25 প্ৰয়োজনীয় পুষ্টি তত্ত্ব, DHA যি সহায় কৰে ব্ৰেইন ডেভেলপমেণ্টত আৰু প্ৰটিন যি সহায় কৰে হেলদি বাৰ্থ ওয়েটত। নম্বৰ 1 গাইনোকোলজিষ্ট ৰেকমেণ্ডেড ব্ৰেণ্ড মাদাৰ্ছ হৰলিক্স 200 গ্ৰাম পেক কেৱল 199ত। দিন যেনেকুৱাই নহওক কিয়, মোৰ মুখখনে কৰে গ্লো, কাৰণ মোৰ লগত আছে লাক্স ইণ্টাৰনেশ্যনেল, য'ত আছে ক্ৰিমি চুইচ ময়শ্চাৰাইজাৰ্ছ। ই দিয়ে মোক মখমলৰ দৰে গ্লো। লাক্স ইণ্টাৰনেশ্যনেল গ্লো টাইম ময়শ্চাৰাইজাৰৰে মুখখন কিমান অইলি যেন লাগে। ডাব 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 ডাব। এতিয়া আৰু নহয়, লাকমে পিচ মিল্ক সফট ক্ৰেম, পিচেছ আৰু মিল্কৰ গুণেৰে প্ৰস্তুত এটা লাইট ক্ৰীম যি ছালখন বেছি কোমল আৰু ধুনীয়া কৰি তোলে এটা আঠি নোহোৱাকৈ। গতিকে এতিয়াৰ পৰা মাত্ৰ বেছি কোমল আৰু ধুনীয়া ছাল। লাকমে ৰেইনবেণ্ড ডাঙৰ কাম মই নাইটো মাত্ৰ পিংকিক প্ৰতিটো প্ৰত্যাহ্বানৰ বাবে সাজু কৰি তুলিলো, এওঁক হাঁহিবলৈ শিকালো, মাৰ সহায় সাৰথি হলো আৰু সাহসো। তেনেই সৰু কথা নহয়, আপোনাৰ দৰেই শীতকালত ভেচলিন এক কাম অনেক। সাহস নন ষ্টপ, টেনশ্যন হৈ যাব একেবাৰে ফুল ষ্টপ, কাৰণ আহি আছে জলিউড কমেডি ষ্টপ। প্ৰতি দেওবাৰে সন্ধিয়া 7:54 ভিমৰ স্ক্ৰাবাৰ, বাহ, যথেষ্ট ডাঠ আৰু ষ্ট্ৰংগো, সেয়ে অন্যৰ তুলনাত তিনিগুণ বেছিকৈ যায়। ভিম পাৱাৰ স্ক্ৰাব যায় তিনিগুণ বেছিকৈ। ষ্ট্ৰং মানে জানেনে? মাইথন। ষ্ট্ৰং মানে মাইথন নিৰ্মাণৰ মানদণ্ড। আমি আহি আছো আপোনাৰ চহৰলৈ নতুনৰ সন্ধানত, নতুনত্বৰ লগত। আমি সাজু, এইবাৰ সাজু হওক আপুনিও প্ৰাগ নিউজৰ মেগা ৰিয়েলিটি শ্ব' আমাৰ ভূপেন্দা Season 6। অডিশ্যনৰ তাৰিখ ঘোষণা কৰা হৈছে 2 ডিচেম্বৰ তেজপুৰ, 4 ডিচেম্বৰ লখিমপুৰ, 6 ডিচেম্বৰ তিনিচুকীয়া, 8 ডিচেম্বৰ যোৰহাট, 11 ডিচেম্বৰ গোৱালপাৰা, 19 ডিচেম্বৰ শিলচৰ। ৰেজিষ্ট্ৰেশ্যনৰ বাবে যোগাযোগ কৰক 9500888 1628 নম্বৰত। জুনিয়ৰ হৰলিক্সৰ নতুন দুখন 9 টকাৰ পেক,
ই দৈনন্দিনৰ খোৱা বোৱাত ত্বচৰ পুষ্টি সম্পূৰ্ণ কৰি তোলাত সহায় কৰে। সুস্বাদু ব্যঞ্জনৰ জুতি সঁচাকৈ মুখৰোচক। ইণ্ডিয়ান চাইনিজ কণ্টিনেণ্টেল সকলো দিশৰে হাতৰ যাদু দেখুৱাব ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কুকিং এক্সপাৰ্ট কিডজে। অধিক জানিবলৈ যোগাযোগ কৰক 9508881628 নম্বৰত। নৰ্থ ইষ্ট চেফ কিড কামিং চুন অনলি অন ব্ৰাড নিউজ। Your favorite mad angles just got a new angle. Boing. Try the new exciting packs. বিশুদ্ধ গ্লিচেরিন আৰু আমণ্ড অইলযুক্ত ভিভেল গ্লিচেরিন সাবোন ইজ আছে আপোনালৈ কোমল ময়শ্চৰাইজাল। শীতকালত কোমল ছালৰ যত্নত একো এৰা ধৰা নাই। নতুন ভিভেল গ্লিচেরিন আৰু নিম সাবোন দিয়ে কোমলতাও সুৰক্ষাও। बेरंग पल बदलते देर नहीं लगती जब आपकी दीवारें गुनगुनाए ब्रिटिश पेंट से। ब्रिटिश इमल्शन से सजे अंदर की दीवारें बेमिसाल। श्रृंगार इमल्शन से सजे बाहरी दीवारें सालों साल। ब्रिटिश पेंट्स रंग गुनगुनाए। Sting Energy, etia 20 tokat. Hangkhot Bodorin Azmol or Khoru Bhai Tur Bemar. Base kisu dinor pora manobik hotakhagrostotat bugise Azmol sahabor Khoru Bhai Tue. Ei manodoram moi naam nolo, mor Khoru Bhai. E ajikali bohuti frustration bugi ase. তাত ট্ৰিটমেণ্টৰ প্ৰয়োজন আছে। সৰু ভাইৰ মানসিক হতাশাগ্ৰস্ততা বাঢ়িল তেতিয়াৰ পৰা যেতিয়া এনে তেতিয়াতো ক্লিয়াৰ হৈ গ'ল। ৰাম মাধৱে কৈ দিছে বোলে আমি চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল থাকিব। এতিয়া বুজি পালেনে বদৌৰী নাথ বোলে তেওঁৰ কোনজন সৰু ভাইৰ কথা কৈছে? ঠিকেই ধৰিছে আপুনি। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ সাংসদ আজমলৰ আজমলৰ মতে যোৱাবাৰ হিমন্ত বিশ্বই বিজেপিক জিকাবৰ বাবে উঠি পৰি লাগিছিল আৰু এইবাৰ বিজেপিক হৰুৱাবৰ বাবে লাগিব হিমন্ত বিশ্বই। যোৱাবাৰ সি বিজেপিক পাৱাৰত আনিছিল, এইবাৰ কি হিচাপে বিজেপিক হাৰুৱাব লাগে? সি বিজেপিক ধ্বংস কৰা লাইনত লাগিছে আৰু আল্টিমেটলি সেইটো লাভ আমি পাম। মই তাক থেংক জনাম, ফুলৰ বোকা পঠাম, আৰু কিছু লাগে আমি কৰিম। বিজেপিয়ে সংগ এৰিছে হিমন্তৰ, তাৰ প্ৰমাণ পোৱা গ'ল পাকিস্তান জিন্দাবাদ প্ৰসংগত। হিমন্তক এই ক্ষেত্ৰত সঁহাৰি নিদিলে দলে। জয়ন্ত মল্ল, পীযূষক হিমন্তৰ চামচা আখ্যা। এতিয়া আমাৰ এই ঘটনাত, পাকিস্তানীৰ ঘটনাত, আজিজ খান বা পাকিস্তানৰ ঘটনাত তাক কিমান মানুহে ছাপৰ্ট কৰিছে? অনলি তাৰ দুইজন চামচা, মোৰ সৰু ভাতৃ, এক পীযূষ হাজাৰিকা আৰু এক জয়ন্ত মল্ল। আৰু বাকী কোনো মানুহে দিছে নেকি? আমাৰ ছাপৰ্টতো কংগ্ৰেছৰ 10 মানুহে কমচে কম কৈছে, বুজিছে নে না? তাৰ পাৰ্টিটো নামি যাব লাগিল মৈদানত, তাৰমা নাই, চবে দেখি আছে তাৰ পাগলাপন, সি একলৈ কৰোঁ। পৰৱৰ্তী চৰকাৰ আহিলে কলাক্ষেত্ৰত সভা পাতিব আজমলে। 24 ঘণ্টা দুবাৰকৈ উলুকিয়ালে আজমলে। মিটিং পাতিব নাই কলাক্ষেত্ৰত? কালি কৈছিলে কৰিম, নাই এশবাৰ কৰিম, কি হ'ল কোৱাই নোট কৰিম, কৰিম। আমাৰ চৰকাৰ আহিলে আমি আমাৰ সেই টাইমৰ যি চিফ মিনিষ্টাৰ হওক মগাম গঠবন্ধন তাক লৈ আমি কলাক্ষেত্ৰত, য'ত কালি অসমৰ চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল চাহাবে মিটিং কৰিছে, সেই হলত আমিও কৰিম ইচ্ছা। এতিয়া এইদৰে ৰাজ্যৰ ৰাজনীতিত চৰ্চাত আছে বদৌৰী নাথ বল। আজমলৰ এই মন্তব্যৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি প্ৰতিক্ৰিয়া আগবঢ়ায় সেয়া লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সৈতে প্ৰশান্ত দত্ত ৰিপৰ্ট। গুণাগথাৰ অন্ত পৰিল। প্ৰত্যাশিতভাৱেই হাগ্ৰামাৰ সংগ এৰিলে বিশ্বজিৎ দৈমাৰীয়ে। কেৰুৱা বসন পিন্ধিবলৈ সাজু বিশ্বজিৎ। BPFৰ বিষয়বাব ত্যাগ দৈমাৰীয়ে। অৱশেষত BTC চিফ হাগ্ৰামা মহিলাৰীৰ সংগ ত্যাগ কৰিলে ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে। বুধবাৰে এক সংবাদমেলযোগে এই কথা ঘোষণা কৰি পৰৱৰ্তী সময়ত BJPত যোগদানৰ কথাও ঘোষণা কৰিলে ৰাজ্যসভাৰ সাংসদগৰাকীয়ে। মই বৰ্তমান BPF দলৰ কাৰ্যকৰী সভাপতি বা ৱৰ্কিং প্ৰেচিডেণ্ট হিচাপে
আছিল আর আজি মই বিপিএফ দলের ওয়ার্কিং প্রেসিডেন্ট হিসাবে বা কার্যকরী সভাপতি হিসাবে যে পটবিত কাম করে আছিল আজি মই রিজিগনেশন দিছ আমার সভা সভাপতি হাগ্রামা মহিলারী ডামরিয়াক বিজেপি এটা বিজেপি মানে দিব বিপিএফর বিষয়ভাব ত্যাগ করলেও কারিকরী কারণত বিপিএফর প্রাথমিক সদস্য পদ ত্যাগ করা নাই সাংসদ দৈমারিয়ে প্রাথমিক সদস্য মানে আজি হতত্যাগ করা নাই প্রাথমিক সদস্য কিছু অল্প টেকনিক্যাল কথা আছে বিয়ে মই রাজ্যসভার এমপি মই আইনও ভঙ্গ করব খোঁজা নাই রাজনৈতিক দল হিসাবেও মানে কাকো অবমাননা করব খোঁজা নাই সমান্তরালক রাজ্যসভার সাংসদ পদ ত্যাগ করবলেও সাজু দৈমারি এইখানে বস্তু মই অফিসিয়াল আর যা লিগেল কথা এই বস্তুটো এতিয়া ঠিক করে লই আসছো আর সেইবিল সব ঠিকঠাক হয়ে যাওয়ার পিছন চূড়ান্ত এটাতো করব লাগিব ইয়াত মই মানে এনেকা পর্যায়ত যাব খোঁজা নাই যে মই আপনার আইনকো উলঙ্গ করি মই চ্যালেঞ্জত যাব খোঁজা নাই গতি মই রিজাইন দিব হাগ্রামারে সংগতিয়াগর পাছত হাগ্রামা মহিলারে সংঘাত স্পষ্ট করলে বিশ্বজিৎ দৈমারিয়ে আমার বিপিএফ দলের কিছু মানে কাম কাজ লই পালে কিছু চিন্তাধারা পলিসি লই পালে তা ডিমর্ট হয়েছে লাস্ট মুমেন্ট আনক বাধা দিয়া স্থিতি বর্তমান যেটু চলি আছে ইয়াত মই বিপিএফর আমার দলের নেতার আর এই পলিসি মই একমত হব পারা নাই বিপিএফ দলের নীতিকে সমালোচনা সাংসদগুলির তো আজি বিপিএফ দলত আমার বিটিসির জনগণের কারণে কোনো তেনেকুৱা ধরনের পরিকল্পনা নাই আমার বিপিএফ দলত কোনো পলিসি নাই লাহে লাহে আমার দলটোয়ে সদায় আনের বিরুদ্ধেহে পলিসি লওয়া হয়ে গেল যে বিটিআর একটু এগেন্স্ট করা দলের নীতি মুঠর ওপর রাজনৈতিক গুণগুণনিক সত্য প্রমাণিত করে বিজেপি গমনের পথ প্রশস্ত করলে রাজ্যসভার সাংসদ বিশ্বজিৎ দৈমারিয়ে এরিলে দীর্ঘদিনিয়া রাজনৈতিক সতীর্থর সংগ দৈমারির বিজেপি গমনের পথে স্পষ্ট করলে বিটিআরত গেরুয়া দলের আগ্রাসনের ছবি ভিডিও জার্নালিস্ট প্রণবৰ সৈতে ৰুমুল গগৈ রিপোর্ট প্ৰাগ নিউজ অর্ণব গোস্বামীর জামিন লাভ উচ্চতম ন্যায়ালয়ে প্রদান করলে জামিন আট দিনের বন্দিত্বর অবসান ঠায় ঠায় উল্লাস মিঠাই বিতরণ চারি নভেম্বর মুম্বাই আরক্ষীর একটা সশস্ত্র দল সাংবাদিক অর্ণব গোস্বামীর ঘর প্রবেশ করেছিল 2018 সনের একটা পুরনি বন্ধ হওয়া গোচর পুনের মুক্তি করে গ্রেপ্তার করেছিল সাংবাদিকগুলিক অর্ণব গোস্বামীক গ্রেপ্তারের প্রেরণ করেছিল এনকাউন্টার স্পেশালিস্টক অর্ণবর এই গ্রেপ্তার আক্রোশমূলক বলে দেশবাসীর মাজত চর্চিত হয়েছিল প্রতিবাদ হয়েছিল মহারাষ্ট্র সরকারেরও মুম্বাই আরক্ষীর বিরুদ্ধে সরব হওয়ার বাবে মুম্বাই আরক্ষীর এই প্রতিশোধ বলে সমালোচিত হয়েছিল সরকার আরক্ষী বিভাগ অর্ণবর মুক্তির দাবি উঠিছিল সর্বত্র অবশেষত উচ্চতম ন্যায়ালয়ে মঞ্জুর করলে অর্ণব গোস্বামীর জামিন অর্ণবর রেহাইত এন বি এফর উপাধ্যক্ষ তথা প্রাগ নিউজের পরিচালন সঞ্চালক ডক্টর সঞ্জীব নারায়ণের মন্তব্য এই জয় বাক স্বাধীনতার জয় খুব ডাঙর দিন ফ্রিডমর প্রেসর কারণে অত্যন্ত দরকারি দিন আজি যদি এই ডিসিশন নহল হয় হয়তো অর্ণব গোস্বামী আরো তিন চারিদিন থাকবলা হল হয় আর তিন চারিদিনের পিছত হয়তো বেলটো হল হয় কিন্তু খুব দরকারি আসে নহলে এই অত্যাচার স্টেটর স্টেট গভর্নমেন্টবিলাকর অত্যাচার তো কিন্তু চলি থাকিল হয় আজি এইটোয়ে প্রমাণ হয়ে গেল যে তেওঁৰ ওপৰত অত্যাচার হয়ে আসে আর বিশেষকে মহারাষ্ট্র গভর্নমেন্টে ইচ্ছা করে তেওঁৰ ওপৰত এইবোৰ নতুন নতুনকে কেস এফআইআরবিলাক দি আসে আর যিবোৰ বস্তু যি ধরনের তেওঁক ট্রিট করে আসে এনেকুৱা ধরনের জেলত পঠিয়াই মেলি সেইবোৰ যে ইনজাস্টিস আছিল বা মেলাফাইড ইন্টেনশন আছিলে সেইবোৰ বস্তু আজি একেবাৰে ক্লিয়ার হয়ে গেল শীঘ্রই অর্ণবক পুনের কর্মস্থলীত ঘুরি অহার বাবে এতিয়া বাদ চাইছে অনুরাগীয়ে ব্যুরো রিপোর্ট প্রাগ নিউজ সুরক্ষিত হয়ে থাকবলে আমার কাপড় স্বচ্ছ আর সেইবর বীজাণু নিতান্ত আঁতর করব এই পরিবর্তনশীল জগতের প্রস্তুত আছে সাফিয়েট এন্টি জম্প পাওয়ার যি আপনার কাপড়ক বীজাণুমুক্ত করে আর আপনার দিয়ে ভরসার পরিচ্ছন্নতা পরিবর্তনশীল জগত প্রস্তুত আছে সাফিয়েট বন্ধনা
ইনহেলার অন মাস্ক অন তেন্তে লাইফ অন উহা খুল খাব ফিক্স ইনহেলার জেল হব সংক্রমণৰ চিন্তা কামৰ চিন্তা খৰচৰ চিন্তা আজিকালি চিন্তা আৰু চুলি ছিগা বাঢ়িব ধৰিছে কিন্তু চুলি ছিগা কম কৰা এতিয়া সম্ভৱ ভৃংগৰাজৰ দ্বাৰা ইন্দুলেখা ভৃংগা শ্বেম্পু সম্পূৰ্ণ নজোপা ভৃংগৰাজ গছৰ নিৰ্যাহ প্ৰতিটো বটলতে ইন্দুলেখা ভৃংগা শ্বেম্পু যি চুলি ছিগা কম কৰে চুলি ছিগা কম কৰা এতিয়া সঁচাকৈ সম্ভৱ ইন্দুলেখা ভৃংগা শ্বেম্পু এবিধ আয়ুৰ্বেদিক ঔষধ আধৰুৱা খাদ্যই দিয়ে আধৰুৱা পুষ্টি দৈনিক খাদ্যৰ সৈতে দিয়ক জুনিয়ৰ হৰলিক্স যি এ টু জেড পুষ্টি পূৰা কৰাত সহায় কৰে আমি আহি আছো আপোনাৰ চহৰলৈ নতুনৰ সন্ধানত নতুনত্বৰ লগত আমি সাজু এইবাৰ সাজু হওক আপুনিও প্ৰাগ নিউজৰ মেগা ৰিয়েলিটি শ্ব' আমাৰ ভূপেন্দা ছিজন ছিক্স অডিশ্যনৰ তাৰিখ ঘোষণা কৰা হৈছে 2 ডিচেম্বৰ তেজপুৰ 4 ডিচেম্বৰ লখিমপুৰ 6 ডিচেম্বৰ তিনিচুকীয়া 8 ডিচেম্বৰ যোৰহাট 11 ডিচেম্বৰ গোৱালপাৰা 19 ডিচেম্বৰ শিলচৰ ৰেজিষ্ট্ৰেশ্যনৰ বাবে যোগাযোগ কৰক 9508888 1628 নম্বৰত দৰবৰ গুণ হেৰা শুনা কালি কাপোৰ তুমি ধুইছিলা নহয় সেই বাবলুৱে কৈছিলে ছেফটিৰ বাবে ধোৱাৰ সময়ত অলপ দৰৱ মিহলাব লাগে গোটেই চুবুৰীতে বাবলুৰ কথা অকল তুমিহে শুনা ছেফটিৰ বাবে মিহলাবা কমফৰ্ট জাম্প প্ৰটেক্ট ই 99% বেক্টেৰিয়া আঁতৰায় আৰু যাচে আমূল মলোৱা গুণ কমফৰ্ট জাম্প প্ৰটেক্ট লকডাউন নিসংগভাৱে কটাই বুজিলো নিসংগতাত কিমান দিন যে জীয়াই আছিলো এফালে আছিল আনে কি কব তাৰ ভয় শংকা আনফালে পুনৰ জীয়াই থকাৰ দুৰ্বাৰ আশা সেয়ে যেতিয়া ঘৰৰ পৰা ওলাবলৈ পালো সন্মতি মই নিজৰ ভয়ৰ পৰা নিজকে মোকলাবলৈও দিলো অনুমতি নতুন এক স্বাধীনতাৰ আনন্দ উৎসৱ পাতক স্মাইল কৰক আৰু আৰম্ভ কৰি দিয়ক কলগেট হেল্ল' ডেমেলো ফোনত এনে এটা পাউডাৰ দিয়ক যি জেদিমলি আঁতৰাই আৰু সুগন্ধ লৈ আহে আৰু বাজেটতো আহে আহিয়ে ধাই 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 মানে 3-in-1 পাউডাৰ যদি বনোৱাই নাই এনে এটা তেন্তে ক'ৰ পৰা আনো আচৰিত হৈ গ'ল মিষ্টাৰ আঞ্জান হয় ব্ৰো নতুন টাইড ফ্ৰেছ ক্লিন সহজে আঁতৰাই জেদিমলি আগবঢ়াই মাইণ্ড ব্লোৱিং শুভ্ৰতা আহক লৈ যাওক মাত্ৰ 69 টকাত 1 কিলো মাৰ নয়ন মণি দেউতাৰ মাজনী পলকতে আনে যি ধৰালে সুখ শান্তি তিতা মিঠা কথা ফূৰ্তি মিলা প্ৰীতি হৃদয়ে যায় চিনি এই ঘৰৰ জীয়ৰী প্ৰতিখন ঘৰৰে প্ৰত্যেকৰ হৃদয়তে ঠাই পোৱা আমূল তাজা সদায়ে ফ্ৰেছ এই ঘৰৰ জীয়ৰী সুস্বাদু ব্যঞ্জনৰ জুতি সঁচাকৈ মুখৰোচক ইণ্ডিয়ান চাইনিজ কণ্টিনেণ্টেল সকলো ডিশ্বৰে হাতৰ যাদু দেখুৱাব ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কুকিং এক্সপাৰ্ট কিডজে অধিক জানিবলৈ যোগাযোগ কৰক 9508888 1628 নম্বৰত নৰ্থ ইষ্ট শ্বেফ কিড কামিং চুন অনলি অন প্ৰাগ নিউজ তই পিন্ধিছা নাইচ তোৰ ময়শ্চাৰাইজাৰে সোনকালে চুটি লৈ ললে প্ৰথমে এইটো লগা শীতকালত ট্ৰাই কৰক ইণ্ডিয়াৰ নাম্বাৰ 1 বডি লোচন ভেচলিন ইয়াৰ গ্লিচাৰিনযুক্ত ফৰ্মুলাই গভীৰলৈকে আৰ্দ্ৰতা যাচে আৰু ভেচলিন জেলিয়ে আৰ্দ্ৰতা লক কৰে যাতে আপুনি পায় কোমল মোলায়ম ছাল গোটেই দিন ভেচলিন ইমান যত্ন প্ৰথম দিনৰে পৰা গতিকে সঠিক পুষ্টিও প্ৰথম দিনৰে পৰা সেয়েহে মাদাৰ্ছ হৰলিক্স উইথ ন' এডেড চুগাৰ ইয়াত আছে 25 প্ৰয়োজনীয় পুষ্টিতত্ব DHA যি সহায় কৰে ব্ৰেইন ডেভেলপমেণ্টত আৰু প্ৰটিন যি সহায় কৰে হেলদি বাৰ্থ ৱেইটত নাম্বাৰ 1 গাইনোকলজিষ্ট ৰেকমেণ্ডেড ব্ৰেণ্ড মাদাৰ্ছ হৰলিক্স 200 গ্ৰাম পেক কেৱল 199ত আপোনাৰ টুথপেষ্টত নিমখ আছে টুথপেষ্টত নিমখ হয় কলগেট এক্টিভ সল্টত আছে নিমখৰ মাইক্ৰোক্ৰিষ্টেলছ এই ফৰ্মুলাই লাগি থকা বীজাণু সামান্য ঘঁহিলেই পৰিষ্কাৰ কৰে ফলত দাঁতৰ সমস্যা কোনো চান্সেই নাই কলগেট এক্টিভ সল্ট
কলেজত চুলি ককাললৈকে আছিল, তাৰপিছত চুলিহৰা বাঢ়ি গ'ল আৰু চুলি কমি গৈ থাকিল। নাজানো চুলি কেতিয়াবা আকৌ ঘূৰিয়া কিয় নাহিব, নিশ্চয় আহিব পাৰে। নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল, ই ক্লিনিকেলি প্ৰমাণিত। ইয়াত আছে ফ্ৰিংগৰাজ যি গুৰিবোৰ জগায় আৰু নতুন চুলি গজায় 4 মাহতে। সঁচাকৈ নতুন চুলি গজোৱা এতিয়া সম্ভৱ ইন্দুলেখা ব্ৰিংগা অইল, এবিধ আয়ুৰ্বেদিক ঔষধ। চাইক্লোজেনৰ পাৱাৰৰ সৈতে এতিয়া আদাৰ গুণ 100, বেক্টেৰিয়া মাৰে 10 ছেকেণ্ডতে। 100 ফেমিলি হেলদি ফেমিলি ফ্ৰম জ্যোতি লেবছ। মা স্পেশাল বিৰিয়ানি, হকিন্স হেভি বেছ প্ৰেছাৰ কুকাৰত আহাৰ লাগি নধৰে, বিৰিয়ানিও লাগি নধৰে। বিৰিয়ানি হৈ গ'ল 45 মিনিটতে। মাৰ হাতৰ জুতি হকিন্সতে হৈ গ'ল। হকিন্স, এক ভয়ংকৰ ডকাইতি কাণ্ড। চিচিটিভিত বন্দী সমগ্ৰ দৃশ্য। গাড়ীত তেল ভৰোৱাৰ চলেৰে তেল ডিপোত প্ৰৱেশ এখন টাটা মোবাইল ট্ৰাকৰ। প্ৰথমে চাওক এই দৃশ্য। সময় পুৱা 4 বাজিছিল। গাড়ীত তেল ভৰাবলৈ গাড়ীৰ পৰা নামিছে এজন লোক। তাৰ পাছত ডিপোৰ কাষ্টমাৰ এটেণ্ডেণ্টত থকা মৃত্যুঞ্জয় বৰ্মনক পাছফালৰ পৰা ধৰিছে এজনে। লগে লগে গাড়ীত থকা বাকী কেইজন দুৰ্বৃত্তই আহি হাত ভৰিত ধৰি গাড়ীখনত উঠাই দিছে বৰ্মনক। আঠজনীয়া ডকাইতৰ দলটোৱে তেল ডিপোৰ পৰা কিছু নিলগলৈ নি বৰ্মনৰ পৰা কাঢ়ি নিলে 47,000 টকা। ঘটনা সংঘটিত হৈছে বঙাইগাঁৱৰ চাপ্ৰাকাটাত। তেল হৈছিল, ড্ৰাইভাৰটো নামি এনে 500 টকা দিলোঁ। দি এনে হোৱাৰ পিছত গাড়ী পিছফালৰ পৰা আমাৰ নামে এটা মানে নামি এনে মোক কৈ আছে এনেকুৱা পইচা দিয়ক। মই কৈছোঁ মোৰ লগত পইচা নাই, পাম এতিয়া খুলিছোঁ, তোমাৰ পইচা আছে দেখিছোঁ, নাম্বাৰ 3টা নাম্বাৰ এটা লৈছে দেখিছোঁ, পইচা আছে দিয়ক। মই নিদিওঁ বুলি কৈছোঁ, নিদিলে মোক মাৰে, মাৰধৰ কৰি সেনে পইচা লৈ যায়, তাৰপিছত আৰু গাড়ীটোলৈ মোকো লৈ যায়। ঘটনা দেখি নৈশ চকীদাৰ কৃষ্ণ বৰ্মন আগবাঢ়ি অহাত তেওঁক হাত ভৰি বান্ধি এটা কোঠাত আবদ্ধ কৰি থয় দুৰ্বৃত্তৰ দলটোৱে। দৌৰি আহি ইয়াতে হেৰি কৰিলে, তাৰপিছত বান্ধি কিনে অস্ত্ৰ আছিল এখন। ডকাইতৰ দলটোৰ হাতত আছিল চুকাস্ত্ৰ। সম্প্ৰতি আৰক্ষী আৰম্ভ কৰিছে তদন্ত। বঙাইগাঁৱৰ পৰা তেজ ত্ৰিপাঠী, প্ৰাগ নিউজ। নীতিশৰ হাততেই বিহাৰৰ বাঘজৰী। ক্ষমতাৰ কাষ চাপিও থমকিল তেজস্বী। সমীকৰণ সফল কৰি উজলিল বিজেপি। কৰোণা সংহাৰৰ মাজত অনুষ্ঠিত বিহাৰৰ নিৰ্বাচনলৈ দৃষ্টি নিবদ্ধ আছিল সমগ্ৰ দেশবাসীৰ। প্ৰব্ৰজিত শ্ৰমিকৰ সমস্যা, নীতিশৰ বিৰুদ্ধে থকা অধিষ্ঠান বিৰোধী ঢৌ আৰু তেজস্বী যাদৱৰ উজ্জীৱিত প্ৰচাৰে সকলোকে ভাবিবলৈ বাধ্য কৰাইছিল বিহাৰকাৰ। অৱশেষত বিহাৰৰ বাঘজৰী হাতত ৰাখি শেষ হাঁহি মাৰিলে NDA। গোটেই নিশাজুৰি চলা ভোটগণনাৰ অন্তত 125খন আসনেৰে ক্ষমতাত NDA। 110খন আসনত থমকিল মহাজোঁটবন্ধন। বিজেপিৰ 76 আৰু JDUৰ 43খন আসন লাভ। RJDৰ 75 আৰু কংগ্ৰেছৰ 19খন আসন লাভ। লক্ষণীয়ভাৱে JDUক অতিক্ৰম কৰি 76খন আসন লাভেৰে বিহাৰ চৰকাৰৰ চালকৰ আসনত অধিষ্ঠিত হ'ল বিজেপি। বিজেপিয়ে অধিক আসন পালেও মিত্ৰতাৰ সিদ্ধান্ত অনুসৰি নীতিশে মুখ্যমন্ত্ৰী হ'ব বুলি ঘোষণা বিজেপিৰ। কিন্তু JDUক অতিক্ৰম কৰি বিহাৰত অধিক শক্তিশালী হোৱাৰ বাবে চলোৱা প্ৰচেষ্টাত সফল হ'ল বিজেপি। চিৰাগ পাছোৱানৰ LJPয়ে অধিক ক্ষতি কৰিলে JDUৰ। চিৰাগৰ বাবে প্ৰায় 20খন আসন হেৰুৱালে নীতিশ কুমাৰৰ দলে।
নির্বাচনী ফলাফলৰ পাছত চিৰাগ পাছোৱানে নিজেই ঘোষণা কৰিছে যে বিজেপি অধিক ক্ষমতাশালী হোৱাটো বিচাৰিছিল তেওঁ। এইবাৰৰ নিৰ্বাচনত এক অন্যতম ফেক্টৰ হিচাপে চিহ্নিত হ'ল আছাৰুদ্দিন ওৱেছিৰ AIMIM। ওৱেছিৰ দৰে পাঁচখন আসন লাভ কৰাৰ লগতে সলনি কৰি পেলালে সংখ্যালঘু অধ্যুষিত সীমাঞ্চলৰ দৃশ্যপট। ভোট বিভাজন কৰি ব্যাপক ক্ষতি কৰিলে মহাজোটবন্ধনৰ। বিহাৰৰ নিৰ্বাচনত আক্ৰমণাত্মক ওৱেছিয়ে প্ৰকৃততে বিজেপিৰ এজেণ্ট আছিল বুলিও চলিছে সৰব চৰ্চা। লক্ষণীয়ভাৱে বাওঁপন্থী দলৰ উত্থান হ'ল বিহাৰত। মুঠ 18খন আসনেৰে বাওঁ শিবিৰৰ চমক। তেজস্বী যাদৱে কংগ্ৰেছক 70খন আসন এৰি দিয়াটো মুখ্যম ভুল আছিল বুলিও নিৰ্বাচনী ফলাফলে প্ৰতিপন্ন কৰিছে। 70খন আসনৰ মাথো 19খনতহে জিকিল কংগ্ৰেছ। সোনিয়া গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচনী প্ৰচাৰৰ পৰা বিৰত থকাৰ লগতে মাথো কেইটামান সমষ্টিতহে প্ৰচাৰ চলাইছিল ৰাহুল গান্ধীয়ে। ইয়াৰ মাজতো উজ্জীৱিত প্ৰচাৰেৰে বিহাৰৰ নিৰ্বাচনত প্ৰবল যুঁজ দিলে লালপুত্ৰ তেজস্বীয়ে। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ। চকী হেৰুৱাব পাৰে হাগ্ৰামাই। কোন হ'ব বিটিআৰৰ পৰৱৰ্তী মুখ্য কাৰ্যবাহী? হাগ্ৰামা, প্ৰমোদ নে বিশ্বজিৎ? বিটিআৰ দখলৰ লক্ষ্য বিজেপিৰ। বিটিআৰৰ ৰণক্ষেত্ৰত নামিছে হিমন্ত বিশ্ব শৰ্মা। ৰণত নামিয়ে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীক উপৰ্যপৰি আক্ৰমণ হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰত্যাহিতভাৱে হিমন্ত বিশ্বৰ আগমনে সলনি কৰিলে বিটিআৰৰ ৰাজনৈতিক দৃশ্যপট? তাৰ পাছতে উত্থাপন হৈছে এটাই প্ৰশ্ন, হাগ্ৰামা মহিলাৰী বা প্ৰমোদ বড়ো নহয়, বিটিআৰৰ পৰৱৰ্তী মুখ্য কাৰ্যবাহী সদস্য হ'ব পাৰে বিশ্বজিৎ দৈমাৰী। বিটিআৰ দখল কৰি বিশ্বজিৎ দৈমাৰীক মুখ্য কাৰ্যবাহীৰ সদস্য চকীত বহাবলৈ সকলো ৰণনীতি তৈয়াৰ কৰিছে বিজেপিয়ে। সন্দেহ নাই যে বিপিএফে পুনৰ ক্ষমতা দখল কৰিলে অক্ষুণ্ণ থাকিব হাগ্ৰামাৰ চকী, কিন্তু শেহতীয়াভাৱে দুৰ্বল হৈ পৰিছে হাগ্ৰামাৰ বিপিএফ। তাৰ মাজতে সাংসদ বিশ্বজিৎ দৈমাৰীৰ বিজেপি আগমনে বিজেপিক অধিক শক্তিশালী কৰাৰ সমান্তৰালভাৱে দুৰ্বল হৈ পৰিছে বিপিএফ। আপাতত হাগ্ৰামাক ক্ষমতাচ্যুত হোৱাৰ সম্ভাৱনাই দেখা দিছে। সুযোগ পাবনে প্ৰমোদ বড়োৱে? হাগ্ৰামাক আঁতৰাই প্ৰমোদ বড়োক মুখ্য কাৰ্যবাহীৰ সদস্য পাতিবলৈ চিন্তা চৰ্চা কৰিছিল যদিও শেহতীয়াভাৱে বিটিআৰত বিগ ব্ৰাদাৰ হৈ যোৱাৰ লক্ষ্যৰেই আগবাঢ়িছে বিজেপি। যদিহে UPPLয়ে বিজেপিতকৈ অধিক আসন পায় নিশ্চিতভাৱে সুযোগ থাকিব প্ৰমোদ বড়োৰ, কিন্তু ৰণনীতি সলনি কৰিছে বিজেপিয়ে। কাৰ্যত 16খন আসন দখল কৰি বিটিআৰত মুখ্য কাৰ্যবাহী পদ পোৱাৰ লক্ষ্যৰে আগবাঢ়িছে বিজেপি। সাংসদ বিশ্বজিৎ দৈমাৰীৰ বিজেপি গমনৰ পাছত স্পষ্ট হৈ পৰিছে এই কথা। হয়তো দুটা চৰ্তত বিশ্বজিতক বিজেপিয়ে হাগ্ৰামাৰ পৰা আঁতৰাই আনিলে, বিশ্বজিতক মুখ্য কাৰ্যবাহীৰ দায়িত্ব দিয়া, অন্যথা পুনৰ সাংসদ হিচাপে প্ৰক্ষেপ কৰা। যদিহে বিজেপিৰ ব্লু প্ৰিণ্ট সফল হয় তেন্তে মুখ্য কাৰ্যবাহীৰ সপোন পূৰণ নহ'ব হাগ্ৰামা প্ৰমোদৰ। বিশ্বজিৎ দৈমাৰী হ'ব বিটিআৰ চিফ। বিজেপিৰ পৰাই চিফ হ'ব, বিজেপিৰ পৰাই ডেপুটি চিফ হ'ব, বিজেপিৰ পৰাই স্পীকাৰ হ'ব, ডেপুটি স্পীকাৰ হ'ব। বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াও বিজেপিত যোগদান কৰিব। অৱশ্যে সকলো স্পষ্ট হ'ব বিটিআৰ নিৰ্বাচনৰ ফলাফলৰ ওপৰত। বিটিআৰ চিফ কোন, হাগ্ৰামা, প্ৰমোদ নে বিশ্বজিৎ? ভিডিঅ' জাৰ্নেলিষ্ট ৰঞ্জিতৰ সৈতে ৰমেন কলিতা, ৰিপৰ্ট প্ৰাগ নিউজ। There's no time like now to recalculate what lies ahead, to rethink what's possible and to restart your dreams. There's no time like now to book the Jeep Compass. লাহে কই, আরে টেনশন নাই ধনি ভাই, চাবা ভাই, ধনি ভাই মই ঠিকে আছো। আরে তুমি নহয়, মোর ফ্লোর ফ্লোরও ঠিকে আছে। ইন্ডিগো ফ্লোর পেইন্ট সকলোখিনি সহে বছর বছর চলে। বিশুদ্ধ গ্লিচেরিন আর আমন্ড অয়েল যুক্ত ভিভেল গ্লিচেরিন সাবুন, ইজ আছে আপোনালৈ কোমল ময়শ্চারাইজ সাল। শীতকালত কোমল সালর যত্নত একো এরা ধরা নাই। নতুন ভিভেল গ্লিচেরিন আর নিম সাবুন দিয়ে কোমলতাও সুরক্ষাও।
আজি মই ঘৰতে থাকিব পাৰোঁ, পিছে পৃথিৱীৰ চকুৰ পৰা আঁতৰত কেতিয়াও নহয়। এডাল চুলিও যদি ইফালৰ পৰা সিফাল হয়, নো চান্স। মোৰ ষ্টাইলিষ্টে ক'লে আলিয়া চেলনটো এতিয়া ঘৰতে আছে। এয়া মোৰ চেলন প্ৰফেচনেল ট্ৰেছমে কেৰোটিন স্মুথ শ্বেম্পু উইথ কেৰোটিন এণ্ড আৰ্গনয় ইউজ বাই নিউয়ৰ্ক ষ্টাইলিষ্ট। চুলি কৰি তোলে স্মুথ, ফ্ৰিজ কণ্ট্ৰল কৰে তিনি দিনলৈ। সলনি হ'ল জগত, শৰীৰও সাজু। ট্ৰেছমে এতিয়া ঘৰতে চেলন। আমি আহি আছো আপোনাৰ চহৰলৈ নতুনৰ সন্ধানত, নতুনত্বৰ লগত আমি সাজু। এইবাৰ সাজু হওক আপুনিও প্ৰাগ নিউজৰ মেগা ৰিয়েলিটি শ্ব' আমাৰ ভূপেন্দা ছিজন ছিক্স। অডিশ্যনৰ তাৰিখ ঘোষণা কৰা হৈছে 2 ডিচেম্বৰ তেজপুৰ, 4 ডিচেম্বৰ লখিমপুৰ, 6 ডিচেম্বৰ তিনিচুকীয়া, 8 ডিচেম্বৰ যোৰহাট, 11 ডিচেম্বৰ গোৱালপাৰা, 19 ডিচেম্বৰ শিলচৰ। ৰেজিষ্ট্ৰেশ্যনৰ বাবে যোগাযোগ কৰক 9500888 1628 নম্বৰত। জুনিয়ৰ হৰলিক্সৰ নতুন দুখন 9 টকাৰ পেক। ই দৈনন্দিনৰ খোৱা বোৱাত ত্বচৰ পুষ্টি সম্পূৰ্ণ কৰি তোলাত সহায় কৰে। উইমৰ স্ক্ৰাবাৰ বাহ, যথেষ্ট ডাঠ আৰু ষ্ট্ৰংগো, সেয়ে অন্যৰ তুলনাত 3 গুণ বেছিকৈ যায়। উইম পাৱাৰ স্ক্ৰাব যায় 3 গুণ বেছিকৈ। ফেয়াৰ এণ্ড লাভলীৰ নতুন নাম এতিয়া গ্ল' এণ্ড লাভলী। ফেয়াৰ এণ্ড লাভলী এতিয়া গ্ল' এণ্ড লাভলী। কিয়? কিয়নো উজ্জ্বলতাতকৈ বেছি পোৱা যাব HD গ্ল' আগবঢ়োৱা হৈছে গ্ল' এণ্ড লাভলী। ইয়াৰ মাল্টিভিটামিনছ গভীৰলৈকে যায়, দাগ চাগ কমায় আৰু মুখলৈ যাচে অত্যুত্তম গ্ল'। নতুন পৰিচয়ৰ গ্ল' গ্ল' এণ্ড লাভলী। সুস্বাদু ব্যঞ্জনৰ জুতি সঁচাকৈ মুখৰোচক। ইণ্ডিয়ান, চাইনিজ, কণ্টিনেণ্টেল সকলো ডিছৰে হাতৰ যাদু দেখুৱাব ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কুকিং এক্সপাৰ্ট কিডজে। অধিক জানিবলৈ যোগাযোগ কৰক 9500888 1628 নম্বৰত। নৰ্থ ইষ্ট শ্বেফ কিড কামিং চুন অনলি অন প্ৰাগ নিউজ। Bingo! নিবেদন কৰা হৈছে বিংগো অৰিজিনেল ষ্টাইল চিপছ। ইমান পাতল, ইমান সোৱাদ লগা যে কণ্ট্ৰলে কৰিব নোৱাৰো। চল্টেড আৰু চিলিৰ মজা লগা সুগন্ধত বিংগো অৰিজিনেল ষ্টাইল ফ্ৰম ITC। টেক্সি! টেক্সি? অঁ, তুমি ব্ৰাছ কৰি থাকোঁতে বাহিৰৰ জাৰ্মছ টেক্সি কৰি মুখৰ ভিতৰলৈ আহি যায়। নতুন কলগেট জিগজেগ এণ্টিবেক্টেৰিয়েল। ইয়াৰ এণ্টিবেক্টেৰিয়েল ব্ৰিছেলছে বাহিৰৰ বেক্টেৰিয়াক দূৰত ৰাখে। আপোনাৰ ব্ৰাছ ব্ৰাছ হয় নে জাৰ্মছৰ বাবে টেক্সি? নতুন জিগজেগ কলগেটৰ প্ৰথম এণ্টিবেক্টেৰিয়েল টুথব্ৰাছ। দিন যেনেকুৱাই নহওক কিয়, মোৰ মুখখনে কৰে গ্ল', কাৰণ মোৰ লগত আছে লাক্স ইণ্টাৰনেশ্যনেল, য'ত আছে ক্ৰিমি চুইচ ময়শ্চাৰাইজাৰ্ছ। ই দিয়ে মোক মখমলৰ দৰে গ্ল'। Lux International Glow Time. Virat sir, how can he player mile lane gokol apunar wicket he lage chal bowling kar out jetia stamina beshi hobo tetia kono challenge e beshi na hobo boost e tini gun odhik stamina diye boost is the secret of our energy heat kalotu skin hoy roy moisturized aru soft ভিটামিন এ সি আৰু ইৰ হৈতে চার্মেস কোল ক্ৰীম হটকুন জি মুখত চিলিকি পৰে। মাই কয় পুষ্টি জৰুৰী, দেউতাই কয় ইমিউনিটি। নতুন বি নেচুৰেল প্লাছত পাব ক্লিনিকেলি প্ৰভেন ইনগ্ৰেডিয়েন্টৰ পৰা ইমিউনিটি সাপোর্ট আৰু ফ্ৰুট এণ্ড ফাইবাৰৰ পুষ্টি, মানে ডাবল বেনিফিট। নতুন ক্লিনিকেলি প্ৰভেন ইনগ্ৰেডিয়েন্ট যুক্ত ইয়ামি বি নেচুৰেল প্লাছ, ইমিউনিটিৰ ভৰসা ফ্ৰুট এণ্ড ফাইবাৰৰ পুষ্টি। অসমত উৎসৱৰ ৰাজনীতি, দেৱালী এইবাৰ নিৰ্বাচনী অস্ত্ৰ, বৰ্ধিত প্ৰদূষণক লৈ বিশ্ববাসী চিন্তিত, গোলকীয় উষ্ণতাৰ অন্যতম কাৰক বায়ু প্ৰদূষণ, দীপাৱলীৰ সময়ত অবাধ হাৰত ফটকা ফুটোৱাৰ বাবে ব্যাপক হাৰত বায়ু প্ৰদূষণ হয়, সেইবাবে এইবাৰ ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ নিৰ্দেশ, স্পৰ্শকাতৰ অঞ্চলত ফটকা ফুটোৱাত নিষেধাজ্ঞা। ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ নিৰ্দেশ মৰ্মে অসমত প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ সিদ্ধান্ত, এইবাৰ দেৱালীত গুৱাহাটীত ফটকা ফুটোৱা নিষেধ।
যোৱা ন তাৰিখে 9 নৱেম্বৰৰ দিনা NGT এটা জাজমেণ্ট দিলে, যিটো জাজমেণ্টত দিয়া কোৱা হৈছে যে যিবোৰ ৰাজ্যৰ জিলাভিত্তিক যিবিলাকৰ বায়ুৰ গুণাগুণ মান বতৰ খুব বেয়া, পুৰ কোৱালিটি, তেনেকুৱাবিলাকত টোটেলি এইটো সম্পূৰ্ণভাৱে এইটো বন্ধ কৰিব লাগে। আনহাতে গুৱাহাটীৰ বাহিৰে ৰাজ্যৰ অন্য প্ৰান্তত সেউজ ফটকা ব্যৱহাৰৰ আহ্বান, কিন্তু ন্যায়ালয়ন নিৰ্দেশক ভেঙুচালি প্ৰভাৱশালী মন্ত্ৰীৰ। ধৰ্মৰ দোহাই দি ফটকা ফুটোৱাত উৎসাহ প্ৰদান, মন কৰক এগৰাকী দায়িত্বশীল মন্ত্ৰীৰ এই টুইটলৈ। সেউজ প্ৰাধিকৰণৰ নিৰ্দেশক যেন প্ৰত্যাহ্বান জনাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইট। অইন ধৰ্মৰ দৰে হিন্দুসকলৰ উৎসৱ উদযাপন কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে। ইমানেই নহয়, হিমন্ত বিশ্বই টুইটত ইয়াতো ক'লে, ফটকা ব্যৱহাৰত কোনো নিষেধাজ্ঞা নাই, সন্মুখত নিৰ্বাচন, গতিকে চৰ্চা চলিছে। হিন্দু ভোটাৰক লক্ষ্য কৰি মন্ত্ৰী হিমন্তৰ এই ৰণনীতি। তাৰ মাজতে বিপাঙত ফটকা ব্যৱসায়ী, ইতিমধ্যে কোটি কোটি টকাৰ ফটকা ব্যৱসায়ীৰ গুদাম দোকানত মজুত, বিক্ৰীৰ নিষেধাজ্ঞাত সন্মুখীন হ'ব বৃহৎ লোকচানৰ। আপোনালোকে আহিছে, দোকান খুলিব পৰা নাই এতিয়ালৈকে, কনফিউজন কি? কনফিউজন এইটো যে এক চাইডত কোৱা আছে কি ফায়াৰবক্স পুৰা বেণ্ড আছে, ছেকেণ্ড ওৱান চাইডত কোৱা আছে কি ফায়াৰবক্স অপেন অপেনলি ইউজ ফৰ অনলি ফৰ এভৰি ফৰ ইউজ। আমি বোলে কি কৰিম, কনফিউজন এনেকৈ দোকান খুলিম না খুলিম ক'ব নোৱাৰোঁ। বৃহৎ লোকচান হ'ব এইবাৰ যদি দোকান নুখোলে, লোকচানটো হ'বই। নিৰ্বাচনৰ পূৰ্বে সম্ভৱতঃ এইসকল ব্যৱসায়ীকো ৰুষ্ট কৰিব বিচৰা নাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুঠৰ ওপৰত 21 নিৰ্বাচনৰ বাবে এইবাৰ দেৱালী হৈ পৰিল নিৰ্বাচনী অস্ত্ৰ। ধৰ্মীয় মেৰুকৰণৰ সুযোগ এৰিব বিচৰা নাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ পৰা ভাস্কৰজ্যোতি শৰ্মা আৰু সমৰজ্যোতি শৰ্মাৰ সহযোগত নিউজ ডেস্ক, প্ৰাগ নিউজ। জ্বলি উঠিব পোহৰৰ চাকি, আহি আছে দীপাৱলী। ব্যস্ত ৰাজ্যৰ মৃৎশিল্পী, মৃৎশিল্পীৰ ব্যস্ততা বাঢ়িছে ঠিকেই, কিন্তু পূৰ্বৰ দৰে গ্ৰাহকৰ সঁহাৰি পোৱা নাই বহু মৃৎশিল্পীয়ে। ইয়াৰ মাজতেই দৰঙৰ ওদালগুৰিত 4,00,000 টকা ব্যয় কৰি কলকাতাৰ পৰা এই বিশেষ যন্ত্ৰবিধ আনি নিজৰ লগতে 10 জনকো কৰ্মসংস্থাপন দিছে নৱকুমাৰ পাল নামৰ এইজন লোকে। এদিনত 3,000-4,000 চাকি তৈয়াৰ কৰিব পাৰি এই যন্ত্ৰৰ সহায়ত। বছৰি 5-10 লাখ টকা উপাৰ্জন কৰিব পৰা যাব বুলি আশা প্ৰকাশ কৰিছে লোকজনে। মোৰ হোৱা নাই, তাৰমানে খৰচ যিখিনি হৈছে তাৰ আধাও নাহে, এইবাৰ আধাও নাহে আপোনাৰ খৰচ যিখিনি হৈছে তাৰ 4 ভাগৰ 1 ভাগ মানে আহিব আৰু। তাৰ দীপাৱলীৰ সময়ত কিমান বিক্ৰী হ'ব বুলি আপুনি ভাবিছে? মোটামুটি মাল মোৰ এইবাৰ নাই, 1.5 মাহ হৈছেতো আৰম্ভ কৰা, ষ্টক মাল নাই, এই মোটামুটি 1.5 লাখ মাল হ'ব আৰু। ইপিনে নগৰবেৰা, শিমলিতোলা, মাৰিবাৰী আদি বিভিন্ন প্ৰান্তত চাকি বিক্ৰী কৰিব নোৱাৰি হাহাকাৰ কৰিছে মাটি চাকিৰে জীৱন পোহৰাব খোজা এইসকল লোকে। বনাইছে 10,000-12,000 মান হৈছে, অন্যবাৰ কিমানমান বনায়? 25,000। এইবাৰ যথেষ্টখিনি কম হৈছে, কম হৈছে। দুসময়ৰ মাজতো 30-30টাকৈ পৰিয়ালে নিৰ্মাণ কৰিছে 5 লাখ চাকি, ব্যস্ত শিশুৰ পৰা বৃদ্ধলৈ সকলো। অভয়াপুৰীতো মাটিৰ চাকিত জীৱনৰ সপোন ৰচনা কৰিছে এইসকলে। এইদৰে এতিয়া কৰোণাই কঁকাল ভাঙি যোৱাৰ সময়ত মাটি চাকিৰে নতুনকৈ জীৱন পোহৰাই তোলাৰ সংগ্ৰামত ব্ৰতী হৈছে এইসকল মৃৎশিল্পী। নিউজ ডেস্ক, প্ৰাগ নিউজ। এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে আন এটা গুৰুত্বপূৰ্ণ বিজেপিৰ বিকাশৰ গংগা স্নানৰ আহ্বান জনাইছে। Prime at 9 was brought to you by Bimal Kothakok Kesari, Best Drop Light, Be Sure It's Pure, Hair Color Kara Etia Shampoo Dorei Hohos Streaks and Stump Shampoo Hair Color, Duracell Chota Power, GA Monor Kotha Khune Teui Hikhorot Thake Shikhar Pan Masala, Amrit Cement, Healthy Cement for Healthy Homes, Amul The Taste of India, This program is brought to you by Oil India Limited, a people's company.
প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজিয়াত আৰম্ভ কৰিবলৈ লৈছোঁ মেজমেল। আৰু আজিৰ মেজমেলৰ অতিথি আপোনালোকৰ সকলোৰে পৰিচিত ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰী। বিশ্বজিৎ দৈমাৰীক এই মুহূৰ্তত আমি এই বিশেষ সাক্ষাৎকাৰলৈ নিমন্ত্ৰণ কৰাৰ এটা সুকীয়া কাৰণ আছে, কাৰণ আজি ৰাজ্যসভাৰ সাংসদজনে তেওঁৰ যি ৰাজনৈতিক দলত তেওঁৰ জন্ম লাভ কৰিছিল, যি ৰাজনৈতিক দলত তেওঁ ৰাজনীতি আৰম্ভ কৰিছিল, সেই ৰাজনৈতিক দলটো ত্যাগ কৰিছে। তেওঁ BPF ত্যাগ কৰি এই মুহূৰ্তত উপস্থিত প্ৰাগ নিউজৰ ষ্টুডিঅ'ত। বিশ্বজিৎ দৈমাৰী নমস্কাৰ, আপোনাক ষ্টুডিঅ'ৰ মজিয়ালৈ মই আন্তৰিক স্বাগতম জনালোঁ। BPF কিয় এৰিলে? চাওক, BPF এৰাৰ বহুত আছে। আজি ইয়াত